When they travel to, let's say, a Korea or a Thailand, they're like, oh, this is so exotic. And when the same thing is there in Northeast, like, अरे ये लोग तो कुछ भी खाते हैं. The level of hypocrisy that is there. আমি যদি জানিব পাৰো যে মহাৰাষ্ট্ৰ কি হয়, ৰাজস্থান কি হয়, তাৰে মানুহবিলাকে কিয় জানিব নোৱাৰে যে অসম কি হয়, অৰুণাচল কি হয়? নি যদি ধুনীয়া ক'বাত সেই দেখিছো মানে জপিয়াই দিওঁ আৰু পানীটোত আমি. তোমাৰ সেইকাৰণে মেঘালয়ৰ চব ভিডিঅ'তে পানীৰ ভিতৰতে সেইটো অসমীয়া মানুহ আমি গাহৰি আমাৰ মানে গাহৰি আমাক লাগেই লাগে. তাত গাহৰি খাব লাগিলে লাই শাকটো ক'ত পোৱা বাৰু? কোনোবা দিনা যদি এটা দেখা পাওঁ अरे आज एक ही अच्छा है एक स्टार दिखा है. Friends still I found okayish. Okayish. Brooklyn Nine-Nine is my show. এনেকুৱা খং উঠে তাক মাৰো নেকি গৈ এনেকুৱা কেতিয়াবা ভাবিছা নেকি মই ইণ্ডিয়া কেলে মেডেল লেকে আউঁগা? ভাবিছিলো টয়লেট উঠিছে আন্টি আন্টি প্লিজ. Now what will be the future for travel content creators out there? That education part is missing and I think that is where we content creators come in. মোৰ হাতখন কপি আছিল মই এনেকৈ ৰেকৰ্ড কৰিছো. It's like the whole memory is captured in my head. Mistakes one should avoid while traveling. Content creators तो कुछ भी बताते हैं bro. There is nothing wrong with us. You didn't do the basic research. কৈছে হেতু কৰিলে তোক বিয়া কৰিব নোৱাৰিম আৰু মই আমাৰ বিয়া নহব কিন্তু হেতু যদি কৰিবলৈ যাওঁ আৰু. Your relationship is not your whole life. This is first in India that a brand has launched an iced tea that is completely sugar free. আমি যাক ভাল পাওঁ সব মানুহকে যদি আমি দেখাব পাৰিলো হয়. It's very important to keep your kid in tune with nature, which is why I understood what travel is. I was almost scared of water. Hey foodies, welcome to the 11th episode of Meal Over Mic. Maximum মানুহে ট্ৰেভেল কৰি ভালে পায়, নতুন জেগা চাই ভাল পায়, ইনক্লুডিং মি. কিন্তু আমাৰ PM মোদী আৰু আমাৰ CM ডাঙৰীয়াই পুৰা মানা কৰি দিছে আৰু ষ্টেট গভৰ্ণমেণ্টৰ এমপ্লয়িজকতো 6 মান্থছলৈকে ফৰেন ট্ৰিপ কৰিবলৈ পুৰা একদম ৰেষ্ট্ৰিক্টেড. তা ভাবক আমি কি কৰিম এতিয়া? আমিতো যাব পৰা নাই, সেইকাৰণে ট্ৰেভেল ষ্টৰী শুনিবলৈ আমি মাতিছো ট্ৰেভেল কণ্টেণ্ট ক্ৰিয়েটৰ ৰীত জাকাৰিয়া AKA জানে চাগে আপোনালোকে roaming ট্ৰেকচেক. Thank you so much for accepting our invitation. Thank you so much Bo for inviting me. ভাবা নাছিলো যে তুমি ইমান সময় উলিয়াই মেলি মোৰ কাৰণে আহিবা. বহুত ভাল লাগিছে মোৰ তুমি যে আহিছা. নাই মই আপোনালোকৰ পডকাষ্ট চাওঁ, আপোনালোকৰ মই কাপল ৰিলছবোৰ চাওঁ, আপোনালোকৰ ইণ্ডিভিজুৱেল ট্ৰাভেল সেই চাওঁ. কাজুদা অফক'ৰ্ছ মই আপোনাক বৌ বুলি মাতো কাৰণ কি কাজুদা কষ্টপ দা was my senior in KB. আমি swimming একেলগে কৰিছিলোঁ. So that is why. But of course সেইটো কাৰণে accept কৰিছা নেকি? নাই of course. আৰে এনেকুৱা একো নাই. There are a lot of creators Northeast যোনে who are doing a very good job. You guys are of course among them. So thank you for inviting me. Oh my god. আমাৰ মানে তুমি এনে প্ৰমোশন কৰি দিছা, পইচা নিদিয়াকে তুমি প্ৰমোশন কৰি দিছাগে আমাৰ আৰু বহুত ভাল লাগিছে. চাওক যোনে নাজানে সবে আমাক ফলো কৰি ল'ব দে প্লিজ. গোটেইকেইটা হেণ্ডেলছ গোটেইকেইটা খালি এইটো নহয় গোটেইকেইটা হেণ্ডেলছ. তুমি পিছে এই নামটো কেনেকৈ চুজ কৰিলা? মানে হাউ ডু ইউ কাম আপ উইথ দ্য নেম roaming ট্ৰেকচেক? আচ্ছা চ' আই থিংক roaming of course এইটো বাৰু ফুৰা তোমাৰ এজ এ পাৰ্চন মই এইফাল মানে সেই ঘূৰি ফুৰোঁ আৰু. ট্ৰেকচেক কাৰণ কি তোমাৰ ৰাকচেকখন মানে এজ it's a part of who I am. য'তে মই যাওঁ I am always a person যোনে মানে more than trolley মই ৰাকচেকখন লৈ ঘূৰোঁ আৰু. তে মানে roaming rucksack as a username was taken. ভাবিলোঁ আৰু কি ৰাখোঁ roaming rucksack. মানুহজন কোনজনে লৈছিলে তোমাৰ? নাজানো মই চালোঁ মানে ইনষ্টাগ্ৰামত যেতিয়া পেজটো খুলিব চালোঁ মই দিলোঁ roaming rucksack বুলি. পিছত নাই গৈছে নামটো. পিছত আৰু বহিলোঁ অলপ 10-15 মিনিট বাদ দে ট্ৰেকচেক বুলিয়ে থওঁ আৰু. মোৰো একচুৱেলি এনেকুৱা হৈছিলে মোৰ তোমাৰ যোনটো মিল অভাৰ মাইক এতিয়া মিল অভাৰ মাইক হৈ আছে, আগতে মোৰ আছিলে জুগাৰু ফুডি. জুগাৰু ফুডিটো এতিয়া মানে একচুৱেলি মই জুগাৰু হয়, আমি হোষ্টেলতো চব জুগাৰুৱে থাকোঁ ন. হোষ্টেলত এতিয়া আমি কি কৰোঁ বিলাহী তিয়হ কিবা কিবি ৰাখি থৈ দিওঁ. তাৰপিছত ব্ৰইলাৰ আছিলে, ব্ৰইলাৰতে চব বনি যায়, বনিব নলগীয়া বস্তু আমি ব্ৰইলাৰতে বনাওঁ. তো তেনেকে জুগাৰু ফুডি থাকিলে তাৰপিছত ভাবিলোঁ নাই এনেকে যদি ফুড পডকাষ্ট খুলিব লাগে জুগাৰু ফুডি দি নহ'ব. কিন্তু মোৰ হাজবেণ্ডে কৈছিলে নাই তই সেইটো নামে ৰাখ. মই নুশুনিলোঁ মই তাৰ কথা বহুত কমে শুনো. So ultimately গৈ থৈ আমাৰ মিল অভাৰ মাইক হ'ল দিয়ে আৰু. ভাল, it's a very nice concept মানে it's such a fresh concept যে মানে instead of
keeping it as a very formal podcast. মানে এসাঁজ আমি খালোঁ একেলগে ডিনাৰ টেবল বা ফুড টেবলতে মষ্ট হোলচম কনভাৰ্চেশ্যনছবোৰ হয় চ' ইটছ আ ভেৰি নাইচ কনচেপ্ট সেইটোৱে তুমি আজি খাব পাবা আৰু এইটোৱে তুমি ব্ৰেকফাষ্ট নকৰা হ'লেতো আৰু বেছিকে খোৱালো হয় তুমি ব্ৰেকফাষ্ট কৰি আহিছা বুলিকে খাই দিম আৰু অলপ এতিয়া তোমাৰ ইমানটো তুমি ট্ৰেভেল কৰিলাই তোমাৰ চবতছে ফেভৰেট মেমৰেবল ট্ৰিপ কোনটো হয় চবতকে মেমৰেবল ট্ৰিপ আই থিংক মোৰ হ'ব একচুৱেলি বহুত আছে মই যদি ভাবিব চাওঁ বহুত আছে এটা তোমাৰ স্পেচিফিক মানে কিবা ইমোচনেল তোমাৰ কানেকশ্যন আছে চাগে সেই প্লেচটোৰ লগত তেনেকুৱা একচুৱেলি although I've traveled almost the entire India এতিয়া ইফাল ইণ্টাৰনেশ্যনেল ইফাল গৈ থাকোঁ বাট এইটো মেমৰি হ'ল আপোনাৰ কেতিয়াৰ 2021 ইয়াতে মানস নেশ্যনেল পাৰ্ক আছে ন আপোনাৰ তে মানস নেশ্যনেল পাৰ্ক মোৰ মা বৰপেটাৰ হয় তে মানস নেশ্যনেল পাৰ্ক মানে একদম ওচৰত আৰু আমাৰ মামাহঁতৰ ঘৰৰ একদম ওচৰত আনন্দ বজাৰ বাক্সা ডিষ্ট্ৰিক্টৰ সেইফালৰ পৰা তো মামাহঁতৰ ঘৰ ভাউলি বৰপেটা সেইফালেতে ওচৰ হয় একদম তে আমাৰ মানে once in every year it's a mandatory trip আৰু মানে family bonding trip or নানা কে ঘৰ whatever you call it সেইটো আৰু তাতে মানে যাওঁ আৰু আমি গ'লে ইউজুৱেলি মই পেৰেণ্টছৰ লগত যাওঁ বা মামাহঁতৰ লগত গ'লোঁ তোমাৰ এইবাৰ মই গ'লোঁ মোৰ লগৰ লগত চ' he's also a photographer he stays in the UK তে সি আহিছিলে ইয়াতে আৰু সি মানে since he's a wildlife photographer তাৰ মানে he's more into birding bird photography আছিল তে সি মানে ক'লে যে বল আমি মানস যাওঁ মইতো ভালে পাওঁ আৰু মানস গ'লে কোনোবাই মই বোলো বল যাওঁ তে আমি সোমালোঁ around 5:30 মানত we entered the forest and যোনে মানস যোৱা নাই মানস is a much more dense forest than কাজিৰঙাকে বহুত বেলেগ মানে মানস is a very silent forest আৰু তাতে স্পটিংছ আৰ অলছ' ভেৰি ৰেয়াৰ যেনেকুৱা আপোনাৰ কাজিৰঙাত আপোনাৰ বেলেগ ৰেঞ্জ আছে ন আপুনি এটা ৰেঞ্জত গ'লে অলপমান গ'লে আপুনি গড় সেইতে আপুনি দেখা পাব মানস ইজ মোৰ লাইক এ গেম অফ পেচেঞ্চ আপোনাৰ একো মানে একদম ডেন্স ফৰেষ্ট বহুত ডাঙৰ গছ এট এনি মমেণ্ট যিকোনো বস্তু মানে আহি যাব পাৰে আৰু আমি গৈ although it was a early morning slot and my friend had a lot of pictures of hey মানে birds এনেকুৱা bird মই নাজানো সি কৈছে আৰে দেখিয়ে মই ঠিক আছে গুড তাৰপিছত বাট মানে ফৰ আ এভাৰেজ ৱাইল্ড লাইফ এনথুজিয়াষ্ট আমাৰ কি মানে আমি জন্তু এটা দেখিব লাগে ন we want to see a big animal and then only our trip is successful to a wildlife sanctuary or a national park টাইগাৰ এটা ওলাই আহিলে ভাল লাগিব সেইটো মই ভাবো টাইগাৰ মই আজিলৈ দেখা পোৱা নাই বাট সেইটো মেবি someday in the future but আমি গ'লো we went to the Bhutan border মানে তোমাৰ আপোনাৰ মথনগুৰি বুলি কয় মথনগুৰিলৈ গ'লো আমি নদীৰ ওচৰত বহিলোঁ and everything তাৰপিছত একো দেখা পোৱা নাই অলদো আৰ্লি মৰ্ণিং গ'লোঁ এনিমেলছ আমি একো দেখা পোৱা নাই উই ইভেন চ আ ফ্ৰেছ ফুটপ্ৰিণ্ট অফ আ টাইগাৰ নদীটোৰ ওচৰতে বাট একো নাছিল তে মাই ফ্ৰেণ্ড ৱাজ ভেৰি হেপ্পী বাৰ্ডৰ ফটো পালে সেই পালে তাৰপিছত আমি ঘূৰি আহি আছোঁ আহি থাকোঁতে আই ৱাজ ফিলিং লিটল হেভি যে মানে মিছামিছি আহিলোঁ আৰু একো দেখা নাপালোঁ সেইতে নাপালোঁ এণ্ড দেট ইজ ৱেন আমাৰ গাড়ীখন জাষ্ট ক্ৰছ হৈ গৈছে ওপৰত এডাল ডাঙৰ আহঁত গছ এডাল আছে আহঁত গছত মাই ফ্ৰেণ্ড পইণ্টেড ওপৰত আৰু মই যে চাওঁ দেৰ ৱাজ আ পেয়াৰ অফ হৰ্ণবিল আ কাপল উই স্পটেড দ্য হৰ্ণবিলছ আৰু আমি স্ক্ৰীণত দেখিলে আমাৰ লাগে ন যে হৰ্ণবিল ইমান সৰু চৰাইও নহয় বাট মানে মিডিয়াম হ'ব বাট আ হৰ্ণবিল ইজ অলমষ্ট দিছ বিগ ইমান ডাঙৰ দুটা হৰ্ণবিল কাপল সেইটো আৰু তাহঁতে মানে সেই আহঁত গছজোপাত ফলবোৰ খাই আছে উই ষ্টেড অলমষ্ট দেয়াৰ ফৰ 10 minutes আৰু মই ফাৰ্ষ্ট টাইম মই যেতিয়া তাতে গৈছিলোঁ মই মানসত গৈছিলোঁ দেউতাই মোক কৈছিল আৰু আমাৰ যোনজন গাইডো আছিল গাইডে কৈছিল যে এইখিনি সেই হৰ্ণবিল আহে কিন্তু হৰ্ণবিল স্পট কৰা বহুত দিগদাৰ চ' ফাৰ্ষ্ট টাইমৰ পৰা দেট ৱাজ মাই আই থিংক 8th or 9th টাইম মই যিমানবাৰ যাওঁ
always make a wish যে মানে হৰ্ণবিল যদি এটা দেখা পালো and when you see it there আমাৰ গাইডজনেও ক'লে যে মানে কাপলটো একেলগে দেখা is very rare. That was one of the মানে এতিয়াও ইমান মানে ক্ৰিষ্টেল ক্লিয়াৰ মোৰ মনত আছে বস্তুটো and back then মই কণ্টেণ্ট এণ্ড অল কৰা নাছিলোঁ তেতিয়া তে মানে ইমান এটা ভালকে মোৰ তাত ফুটেজ এণ্ড অলো নাই বাট মানে it's like the whole memory is captured in my head মই exactly জানো কেনেকুৱা আছিল কেনেকুৱা সেই মানে it was a beautiful experience. মানে স্ক্ৰীনত কিছুমান বস্তু আমি দেখি নাপাওঁ কিন্তু ৰিয়েলত যেতিয়া মানে চকুৰে সেই দেখি পাওঁ মানে মানে কি কওঁ মানে সেই ফিলিংটো এটা বেলেগ হয় মানে এনেকুৱা এটা লাগে ন যে আমি যাক ভাল পাওঁ চব মানুহকে যদি আমি দেখাব পাৰিলো হয় জেগাটো মানে মোৰ এনেকুৱা হয় কেতিয়াবা ধুনীয়া জেগা দেখি পালে কাশ মাহঁতো এইটো দেখি পালে এনেকুৱা হয় ন মানে আমি দুটা মানে সেইকাৰণে একেলগে ট্ৰেভেল কৰোঁ আৰু সেইকাৰণে ট্ৰেভেল কণ্টেণ্টটো মানে কাপল ট্ৰেভেল কণ্টেণ্ট বুলিকে খুলিছোঁ আৰু যেতিয়া আমাক মানে এনেকুৱা অফাৰ আহে যে মানে আমাৰ অকল ছোৱালী লাগে অকল ল'ৰা লাগে মানে তেনেকুৱা অফাৰো আহে ট্ৰেভেলৰ তেতিয়া আমি মানে ডাইৰেক্টলি মানে ন' কৈ দিওঁ গ'লে দুইটা একেলগে যাওঁ নগ'লে নাযাওঁ এইটো ৰিজনৰ কাৰণে যে ধুনীয়া বস্তু দেখিলে মানে শ্বেয়াৰ কৰিব পাৰোঁ যাতে যে কেনেকুৱা চাৰিয়াল মোমেণ্ট কিছুমান এনেকুৱা হয় that is very sweet. এতিয়া তুমি থাকা মুম্বাইত হোম টাউন গুৱাহাটীত চাগে বহুত কমেই আহা তুমি বহুত কম আহা চাগে ন যেতিয়া তুমি গুৱাহাটীত লেণ্ড কৰা তেতিয়া তোমাৰ কিছুমান ৰিচুৱেল আছে নেকি যে মই এইটো খামেই খাম ইয়াত মই যাম তেনেকুৱা আছে নেকি বাৰু তে আমাৰ ঘৰৰ ওচৰত মানে লেণ্ড কৰাৰ লগে লগে এতিয়া আমি অসমীয়া মানুহ আমি গাহৰি আমাক লাগে এতিয়া কিন্তু দ্য প্ৰব্লেম ইজ যে when you go outside Northeast মানুহে গাহৰি বনাব নাজানে so গাহৰি is a very simple dish pork is a very simple dish the more you complicate it the more masala and all you put in it গাহৰিৰ নিজৰ টেষ্ট এটা আছে ন সেই টেষ্টটো নোহোৱা হয় তেতিয়া বাহিৰত মুম্বাইত যদি যাওঁ মই মানে কত সেনেকুৱা ভাল পক মই পোৱা নাই ইয়াতে আহাৰ লগে লগে আমাৰ ঘৰৰ ওচৰতে এখন সৰু দোকান এখন আছে তাতে গৈ গধূলি ফাৰ্ষ্ট থিং মই পৰ্ক ম'ম' খাম তাৰপিছত পৰ্ক ড্ৰাই ফ্ৰাই খাম প্ৰথম দিনা মই মানে ৰাতি তাতেই খাম মই গধূলি ওলাই যামে মোৰ লগৰ কেইটাক ক'ম যে ক'ত তহঁতে গাহৰিটো মেইন আৰু গাহৰি লাগিব এতিয়া কিছুমান পিতা এইবিলাক অফেণ্ড হৈ যাব পাৰে কিন্তু আমাৰ কালচাৰে হয় তেনেকুৱাকে সৰুৰ পৰা আপব্ৰিংগিংটোৱে আমাৰ তেনেকুৱা হয় আৰু যেতিয়া কিছুমানে ভেজ নন ভেজ লৈ মানে মোৰ হাজবেণ্ডে ভেজ প্ৰেফাৰ কৰে মই নন ভেজ খাওঁ কিন্তু বহুত কম পৰিমাণে খাওঁ তো মোক মানে সি এবাৰ কৈছিলে যে নন ভেজৰ মানে যোনটো ডিবেটটো হয় বহুত মানে চিৰিয়াছ ডিবেটলৈকে এতিয়া আমি ফান এতিয়া হাঁহি ধেমালি কৰি আছো বহুত মানে চিৰিয়াছ হয় ভেজ আৰু নন ভেজটো তেতিয়া মোক সি সুধিছিলে যে মানে এই বস্তুটো তই কোনটো মানে সেই ছাপৰ্টত আছ তেতিয়া মই এটাই কথাই কৈছো যে মানুহে ইমান ডিবেট কৰি কোনো লাভ নাই ফুড চইচ মোৰ ফুড চইচ আৰু মেইনলি মানুহে খাই টেষ্টৰ কাৰণে চিম্পল কথা যে মই টেষ্টটো ভাল পাওঁ মই সেইকাৰণে খাওঁ এই প্ৰটিনৰ মানে সেই দি লাভ নাই যে এই প্ৰটিন ইয়াত বেছিকে পায় সেইকাৰণেহে মই নন ভেজ খাওঁ if you're an athlete if you're a sportsman I think Kajudao mane he being into sports I can understand that you know as a sportsman there are nutrition is something that we have to focus on but if you're not into sports and you know till to a certain extent vegetarian food and all is very good but you know after your body hits a certain age once you start getting old apunar body more deuta etia mane he just crossed 60 etia so deuta is losing a lot of muscle mass aru deuta khali নন ভেজত খালি মাছটো ভাল পায় আৰু মানে মাংস ইমান এটা নাখায় আৰু মাছটো ভাল পায় চ' ফৰ হিম এতিয়া মানে হি নিডছ টু হাভ প্ৰটিন আফটাৰ চাৰ্টেন এজ প্ৰটিনটো খোৱা মানে নেচেচাৰী হয় আৰু মানে বাট ফৰ আছ ইট ইজ অল গুড ইফ ইউ আৰ নট ইন টু ফিটনেছ ইফ ইউ আৰ নট ইন টু ইউ ন' আ লট অফ physical activity a very regular diet also works
বাট সেইটো একো ভুল নাই whoever wants to eat veg খাওক আপুনি যাৰ নন ভেজ খাব মন আপুনি খাওক ইটছ আ ফুড চইচ যোনে যি খাই খোৱা সেইটোত কোনো দিনা একো আৰু তোমাৰ সেইটোৱে মানে এতিয়া তুমি যদি ভেজৰ মানুহ পোৱা যে নন ভেজৰ আমি এইটো কাৰণেহে খাওঁ প্ৰটিনৰ কাৰণেহে নন ভেজ খাওঁ তেতিয়া তেখেতৰ তাতে ডিবেট কৰিবলৈ এতিয়া বহুত আনচাৰ আছে এতিয়া ভেজতো বহুত প্ৰটিনৰ অপশ্যনছ আছে এনেকুৱা নহয় যে তুমি নন ভেজ খালে প্ৰটিনটো পাবা সেইটোৱে মই চিম্পল এটা আনচাৰে দিওঁ যে মানুহৰ টেষ্টটো ভাল লাগে কাৰণে মানুহে খায় চিম্পল এজ ডেট মানে সেই বস্তুটো এতিয়া তুমি আমাৰ অসমত এতিয়া আহিছা এতিয়া অসমৰ খবৰবোৰ পাইছা নে নাই যে অসমত কি চলি আছে কিছুমান ৰুল চেঞ্জ হৈছে দেখিছা চাগে সেইটো দি এটা ৰুল আমাৰ মানে চিএম ডাঙৰীয়া আমাৰ চিএম ছাৰে আমাৰ এতিয়া নতুন ৰুল এটা বনাইছে যে তোমাৰ 6 মান্থছৰলৈকে মেইনলি ফৰেন ট্ৰিপ তুমি কৰিব নোৱাৰা মানে এতিয়া এই বস্তুটো PM মোদীও আমাৰ তেখেতেও কৈছে নিজৰ স্পীচত যে সবকে মানা কৰিছে যে মানে যিমান পাৰি মানে ফৰেন ট্ৰিপছ নকৰিবলৈ সবকে সাজেষ্ট কৰিছে সো নাও হোৱাট উইল বি দ্য ফিউচাৰ ফৰ ট্ৰেভেল কন্টেন্ট ক্ৰিয়েটাৰ্ছ আউট দেয়াৰ travel content creators, see, I'm always a very big believer. Like I've said, I've traveled almost the entire India. Khali mor dutta ne kiba states sage asse. And I've traveled abroad as well. But I strongly believe je especially apunar mane Indian creators buro karne there is so much in India itself. And the region that I know the best, that is the Northeast. Jodi apuni Northeast ot humai gol. Jodi apuni even if you keep exploring it for 5 straight years, you still won't run out of content. Karon ki jagah to ase, but also in terms of our food habits, our culture, the way our society works, kiman khini aspect ase, and that differs from tribe to tribe, gao to gao, beleg te apunar mane sabo laga iman kiba kibi ase. And this is what I suggest a lot of people as well, that you know, international trips are fun. बहुत ভাল লাগে, no doubt, very good, but you know there is so much to see in India as well. Of course aspects ahe, safety is a factor, right? There are other some cultural aspects ahi jai, but you know if you're jodi apunar mane motive to hold to explore and to learn, then I think India is a very good place. Say 6 months jodi mane if you stick to India, there is still so much to do and so much to learn. Eto to hoy India nisin mane bahut kome enuka country ase jenuka amar India sob ase beach lage beach joa mountain lage mountain joa waterfall lage waterfall paban sob desert lage desert lage jil lage sob India ta ase to travel content creator junbur ase bhoy khabo dorkar nai mane yoti India to bahut jaga ase puri meli hetu content banao aru jetia pari tetia foreign trip jetia aru khulibo jetia mane situation gets better, then of course then poisa okoman bosai lok apuni jetia khulibo tetia jabo eta poisa kintu bahut basibo kintu bahirot nagale kintu he bostu to hoy aru tumi moi to janu je tumi bahut bhal swimmer hoy মানে প্ৰফেশনাল সুইমাৰ হম ভাবিছিলা নেকি মানে এনুকা কিতিয়াবা ভাবিছা নেকি মই ইন্ডিয়া কেলে মেডেল লেকে আউঙ্গা ভাবিছিলো এবাৰ আই থিংক সবৰে থাকে হেতু once you are into sports and you're training and you're representing your state hetu mane that feeling of representing your state, your name being called out, you standing in the podium, that is a very different, that's a very proud feeling that you get. Nizor timor logot travel kora, hey tracksuit to pua mane pisot okhom lekha thaka hetu that is a big privilege, right? And you know that's a very good feeling. I would still say moi swimming or jiman khini bosor ma asilo training or still some of the best years of my life, some of the best bondings, some of the best habits that I've picked up, that is because I was in a sport. Swimming or asilo moi of course goisil mon, but you know how it is. So আমাৰ unfortunately আমাৰ social norms ৰ কাৰণে আমি নোৱাৰোগে বা আমাৰ যোনবোৰ মানে কনভেনশনাল আমাৰ যোনবোৰ থাকে যে না এটো পঢ়ি পেলে ড্ৰপ দিয়া বা ড্ৰপ নিদিয়া কোচিং কৰ IIT JEE আৰু কি নিট সেইবোৰৰ কাৰণে কিছুমান মোৰ এনেকুৱা লাগে যে স্পৰ্টছটো পিছত থাকি যায় মই নিজৰ হাজবেণ্ডক কৈছিলো কিন্তু যে তই সুইমিং ইমান ইন্টাৰেষ্ট আছে তই হেতুকে কৰ নহলে না কাজুদাইটো কেইটা ৰেকৰ্ড ভাঙিছিল আন্ডাৰ 17ত মোৰ এতিয়াও মনত আছে আন্ডাৰ 17ত ফ্লাইট চাগে এইটো ন কাজুদা ফ্লাইট আছিল না
ফ্লাইট ৰেকৰ্ড আছিল এইটোৱে তাৰপিছত সি মানে সৰুতে মানে দেখাইছিলে চা মোৰ নাম গুগলত আহে মানে গুগলত সি মানে বহুত মানে সেয়া চা গুগলত মোৰ নামটো মাৰিলে মানে তাৰ কেবিৰ কিছুমান ৰেকৰ্ড যিবোৰ ব্ৰেক হয় সেই ৰেকৰ্ডত থাকে মানে যে এই ল'ৰাটোৱে মানে এইটো আছিলে সি বহুত প্ৰাউডলি দেখাই যেতিয়া মই তাক কৈছিলো যে হ'ব যা সেইটোকে কৈছে সেইটো কৰিলে তোক বিয়া কৰিব নোৱাৰিম আৰু মই আমাৰ বিয়া নহ'ব কিন্তু সেইটো যদি কৰিবলৈ যাওঁ আৰু যিয়ে হওক এতিয়া নোৱাৰিলে আৰু এতিয়া but এতিয়া নতুন now I think with social media a lot of swimmers whole beleg sports or hawk they are getting sponsorships now they are getting brand deals now so অলপ বাঢ়িছে of course there is এতিয়াও মানে বহুতখিনি growth হ'ব বাকি আছে বহুতখিনি আছে there's a very big gap but অলপ মানে ভাল হৈছে আৰু মানে অলপ ভাল হৈছে কিন্তু মোৰ হেতে ভাল লাগে যে সুইমিংৰ মানে অলিম্পিক্সত যাব নোৱাৰিলেও এটলিষ্ট ফিজিক্যাল এডুকেশ্যন টিচাৰে হৈছে এইটোৱেতো of course that is such a good thing মানে নিজৰ passionটোক লৈ গৈ এটলিষ্ট এতিয়া ষ্টুডেণ্টক যেতিয়া মানে ফিজিক্যাল এডুকেশ্যনৰ মানে যেতিয়া সি জ্ঞানবোৰ দিয়ে জ্ঞান দিয়াত পুৰা উস্তাদ মানে মানুহক জ্ঞান কিমান দিব পাৰে মানে সেইটোৰ কোনো শেষ নাই আৰু ঠিক আছে তাৰ টপিক আমি বাদ দিওঁগে এতিয়া আমি এতিয়া নিজৰটো পাতোগে তোমাৰ সুইমিংটো এতিয়া কৰি আছা নে পিছে তুমি ছেছনত ৰাখা নে জাষ্ট মাজে সপ্তাহত এদিন গুচি গ'লো জাষ্ট অন ইন আ ভেৰি লিজাৰলি ৱে আৰু মানে আপোনাৰ জাষ্ট মানে কেতিয়াবা বিল্ডিঙৰ তলতে মানে মুম্বাইত দেৰ ইজ এ পুল তাতে মানে মাজে গুচি যাওঁ অলপমান কৰিলোঁ অলপমান জাষ্ট টু হাভ দ্য হেবিট অফ ৱাটাৰ এণ্ড এনেই মই পানী বহুত ভাল পাওঁ ভিডিঅ'জবোৰত মানুহে সেইটোৱে কয় যে পানীতে থাকে সেইটোৱে পানীতে থাকে সেইটো মানে ইটছ এ ফিলিং যে মানে পানী দেখিলে আই থিংক আ লট অফ সুইমাৰ্ছ উইল হেভ ইট যে মানে পানী যদি ধুনীয়া ক'ৰবাত সেই দেখিছোঁ মানে জঁপিয়াই দিওঁ আৰু পানীটোত আমি তোমাৰ সেইকাৰণে মেঘালয়ৰ চব ভিডিঅ' তুমি পানীৰ ভিতৰতে সেইটোৱেতো মই পানী দেখিলে মই হ'ল আৰু যামে মই এটাচমেণ্ট থাকিবই দিয়াচোন সেই বস্তুটো আৰু ভালো তুমি এটলিষ্ট ৰাখি আছা সিটো ৰাখিব পৰা নাই তুমি এটলিষ্ট গৈ আছা যে সেইটোৱে ভাল লাগে আৰু তুমি এতিয়া ইমান জেগা ট্ৰেভেল কৰিলা আৰু তুমি নিজৰ হৰ্ণবিলৰ ষ্টৰিটোও ক'লা আই থিংক চবত অষ্ট্ৰক হৈ গৈছিলা চাগে ন সেই মই মানে তাতে ৰখি আছোঁ আই থিংক মোৰ তাত ফুটেজ এটা আছে হৰ্ণবিলৰ মই তাক ফোনেদি ৰেকৰ্ড কৰিছোঁ ফুটেজটো আপুনি যদি চাব কপি আছে মোৰ হাতখন কপি আছিল মই এনেকৈ ৰেকৰ্ড কৰিছোঁ হাতখন কপি আছে মোৰ পুৰা মানে একদম লাইফত মানে এনেকুৱা কি চাই পালোঁ সেইটোৱে মানে ইমাজিন you've dreamt about this thing for 7 years straight every time you enter the jungle মানে সেইটো হ'ব হৰ্ণবিল এটা দেখা পালে and you saw the pair together আৰু মানে আমি আছোঁ এইখিনিত আৰু মানে হৰ্ণবিলটো অলমষ্ট চিলিঙৰ সেইখিনিত ইমান ওচৰত আৰু সি পেয়াৰটো উৰিও যোৱা নাই আমাৰ গাড়ীখন জীপখন একদম ইয়াতে তাহাঁতৰ একদম তলত তাহাঁতে আৰামছে ফল খাই আছে তোমাৰ কেন ইউ নেম 3 places one should visit at least once in a lifetime 3 places I think the top one is here in Meghalaya only that is Kremchimpe cave and the Khadum waterfall দুটাই একেলগে আছে Kremchimpe is the 5th longest cave in India and Khadum falls is arguably the most beautiful waterfall that I have ever seen মানে তাতকে ধুনীয়া waterfall pura painting যেন পাব আপুনি it's very near from here আপুনি যদি গুৱাহাটীৰ পৰা যায় go directly to forgot the name of the village Khileriat বুলি কয় জেন্তিয়া হিলছত আছে তাতে গৈ আপুনি এক ৰাতি থাকি দিয়ক তাতে গৈ আপুনি নিয়াৰ বাই ৱাটাৰফলছ বহুত আছে মোপুন ফলছ হ'ল আপোনাৰ উম্বেৰলিন ফলছ হ'ল প্ৰথম দিনা চালে ছেকেণ্ড ডে খিলেৰিয়াটৰ পৰা আপুনি ওলাই দিলে খাডুমৰলৈ এণ্ড ইটছ বিউটিফুল আই উড চে অক্টোবৰ নৱেম্বৰ ডিচেম্বৰ বেষ্ট টাইম অক্টোবৰ নৱেম্বৰ ডিচেম্বৰ ধুনীয়া পানীটো ধুনীয়া একদম আৰু কেভটো এক্সেচিবল আৰু তেতিয়া মানে আপুনি হাইক বাট ইউজুৱেলি যদি আপুনি মনচুনত যায় ইটছ আ 3 hour লং হাইক আৰু মানে ইটছ আ ভেৰি টাফ হাইক মানে টেৰেইনটো আপোনাৰ বদলি আছে এনি টাইম আৰু দিগদাৰ হয় মানে তাতে বা যদি আপুনি ড্ৰাই ছিজনত গ'ল ষ্টাৰ্টিং ফ্ৰম অক্টোবৰ 4x4 আপোনাক পুৰা ৱাটাৰফলৰ মুখৰলৈ আপোনাক নিব তেতিয়া আপোনাৰ হাইকিং নাই আৰু তাতে
Second হ'ল আপোনাৰ second will be Poga Valley in Ladakh. Ladakhৰ পৰা আপুনি there's this village Hanle is also actually a place. So Hanle is the মানে তাতে আপুনি গ'লে the night sky that you will see there. I can't put it in words. ইমান ধুনীয়া মানে আপুনি তৰা আপুনি কিমান চাব তৰা তাতে মানে একদম মুম্বাইতো তৰা দেখিয়ে নোপোৱা চাগে পলিউশ্যনৰ তৰা কি আৰু এইটো তৰা কি কোনোবা দিনা যদি এটা দেখা পাওঁ আৰে আজ AQI আচ্ছা এক ষ্টাৰ দেখা এইটো আৰু এটা প্লেচ কি ক'বা আৰু লাষ্ট হ'ল আপোনাৰ লাষ্ট হ'ব জুকো ভেলি because ইণ্ডিয়াত আৰু বহুত আছে but mostly ইণ্ডিয়াৰ rest of the places are somewhat similar to international গ'লেও আপুনি যেনেকুৱা পাব but a place like Zuko Valley আপুনি that's like one of a kind place আপুনি পাগল হৈ যাব কিমান চাব আপুনি layers আমি বহুত ভাল সিজনত গৈছিলো মানে আমি গৈছিলো তোমাৰ অক্টোবৰত আচ্ছা very nice মানে ইমান ধুনীয়া মোৰ মানে পাহাৰ মই বিচ পাৰ্সন হয় মই পাহাৰ কিন্তু মই ইমান চালো লাষ্ট ইয়াৰত মানে স্পিতিত গৈছিলো লাষ্ট ইয়াৰ তাৰপিছত মই নাগালেণ্ডো গ'লো জুকো ভেলি গ'লো মানে পাহাৰৰ যোনটো ভেৰাইটি মানে দেখিবলৈ পায় মানে মই সেইটো ভাবিছো যে পাহাৰৰ ইমান ভেৰাইটি থাকিব পাৰেনে তাৰপিছত যেতিয়া জুকো ভেলি গ'লো মানে সেই লেয়াৰ গ্ৰীণ যোনটো লেয়াৰটো মানে সঁচাকে বহুত ধুনীয়া আৰু তাৰপিছত ৰাতিপুৱা টেণ্টৰ পৰা ওলাই যোনটো ভিউ চাবলৈ পায় with your favorite person of course এটো আৰু বেছি ভাল লাগে that is আপোনাৰ এটো these three places are again one of a kind আপুনি বেলেগত গ'লে আপুনি হেনুকা দেখা নাপাব মানুহে জীৱনত এবাৰ না এবাৰ যাবই লাগে 110% হয় তে যাব দে সবে জনে চাই আছে এবাৰ হলেও গৈ আহিব নিজৰ জীৱনটো বহুত সৰু হয় কেতিয়া ওপৰ যাব লগা হয় নাজানো মই সবকে মই বহুত ফোমো ফিল কৰো দে মই বাৰে কৈ আছো যে মোৰ বহুত ফোমো হয় যে মই এটো জায়গা যাব নোৱাৰিলো এটো যাব লগা হ'ল আকৌ হেতু কেতিয়া যাম তোমাৰ তেনেকুৱা হয় নে বহুত বাৰ হয় বহুত all the time মই ফোমতে থাকো মোস্টলি এনেকুৱা মানে বহুত বেয়া লাগে মোৰ এতিয়া যদি নাযাওঁ নেক্সট ইয়াৰলৈকে যাই থাকিম নে নাথাকিম নেক্সট ইয়াৰ মই এইটো চাব পাম নে নাপাম নেক্সট ইয়াৰ বা কি প্ৰব্লেম আহি যায় ইমান মানে অভাৰ থিংকিঙৰ দোকান হয় মই সেইটোৱে ভাবি থাকো ইমান ধুনীয়া জেগা আছে ইণ্ডিয়াত তুমি সামাৰ কবা সামাৰত এটো জায়গা যাবা এটো যাবা উইন্টাৰ কবা উইন্টাৰ এটো আমাৰ অৰুণাচল কম ধুনীয়া নেকি অৰুণাচলখনতো আপোনাৰ এতিয়াও মানে ইমানখিনি জাগা আছে যোনখিনি ডিস্কভাৰ হোৱাই নাই এণ্ড অৰুণাচল প্ৰদেশ তো ইমান মানে জাগা আপোনাৰ তাৰে পাহাৰ চাব তাৰে লেকখিনি চাব আপুনি বা ৰিভাৰ্ছখিনি চাব প্ৰিষ্টিন বহুত ধুনীয়া হয় অৰুণাচল নৰ্থ ইষ্টৰ যিমানখন ষ্টেট আছে তুমি তোমাক যদি মই ৰেংক কৰিব দিওঁ তুমি ৰেংক কৰিব পাৰিবানে নাই মই এইটো মই একেবাৰে নকৰোঁ বাট আই মিন অফক'ৰ্ছ দেৰ আৰ প্লেচ North East, I think every state has something very unique to give. আপোনাৰ য'তে নাযাওক কিয় আপোনাৰ 8টা states আছে আপুনি য'তে নাযাওক কিয় গোটেইকেইটা state every state has something unique be it from a nature standpoint be it from a cultural standpoint being from a societal standpoint like I said যে আমাৰ food habits bur iman unique hoy and everything is backed by science amar enukua no hoy the way the these things the mainland things je ami mane porwa khao kiba khao hete khao ebilak bhabe but they have no idea the amount of science that we put behind our food recently ma majuli golo majulit jaute there's this missing হোমষ্টে আমি তাতে আছিলোঁ there we had a very good meal মিচিং থালি আমি খালোঁ তাতে সেই থালিখন বনাওঁতে 2 দিন লাগে that whole thali it's a বহুত কিবি I think around 25টা ডিশ থালি আৰু এনেকুৱা আপোনাৰ নন ভেজিটেৰিয়ানৰ প্লেটত যদি 25টা আছে ভেজিটেৰিয়ানৰ প্লেটতো 25টা আছে ডিশ এণ্ড তাতে গ'লোঁ মই চ' তাৰে অ'নাৰ আই থিংক বহুতে জানে চিন্থিয়া দলে বুলি ৰাইট চ' তাতে
তাই ক'লে যে there is this person who came from Colombia. She traveled to Majuli, to her place, to learn about the techniques of fermentation from her mother. And a person from Colombia came to Majuli. Came to Majuli for 10 days to learn about fermentation and the food habits. And still মানে mainland কয় যে ইহঁতে জাতা বৈ বস্তু খাই এইটাই খাই. So that is what that education part is missing, and I think that is where we content creators come in, where we have to spread that okay, you've had a certain notion about us, but that's entirely wrong. For that you'll have to come and travel to our place, only then you'll understand যে হয় কি নর্থ ইস্ট ইন্ডিয়া নর্থ ইস্ট কৈ হয় কি মানে এইটো হয়. আমিও যেতিয়া মানে বাহিৰত যাওঁ মানে গুৱাহাটীটো বহুত জানা মানা জেগা হয়, তোমাৰ বাকী গাঁৱতো তুমি বাদ দিয়া, গুৱাহাটী অসমখন ক'লেও মানে আছাম কেতিয়াবা কিছুমানে ভাবে ফৰেনৰ ক'ৰবাত কাণ্ট্ৰি হয়. মোৰ লগত হৈছে এইটো কিমান বাৰ হৈছে মোৰ লগত মোক এবাৰ এটাই সুধিছে যে আসাম में जाने के लिए तुम लोग को पासपोर्ट लगता होगा ना, वीजा का तो एकदम बहुत बोले हैं कि वीजा चाहिए होता है ना आसाम में जाने के लिए वीजा কি মানে ভাই कौन जे अपना गुड. हाँ अरे वीजा, अरे आपको वीजा मिलना बहुत मुश्किल है यार, आपको 3-4 महीने पहले से अप्लाई करना होगा तब जाके मिलेगा वीजा. হয় কিন্তু না আমি যদি জানিব পাৰো যে মহাৰাষ্ট্ৰ কি হয়, ৰাজস্থান কি হয়, তাৰে মানুহবিলাকে কিয় জানিব নোৱাৰে যে অসম কি হয়, অৰুণাচল কি হয়, মেঘালয় কি হয়. কিন্তু ইয়াত তোমালোকৰ নিচিনা ট্ৰেভেল কণ্টেণ্ট ক্ৰিয়েটৰবোৰৰ কাৰণে বহুতখিনি মেঘালয় হওক নৰ্থ ইষ্টৰ যিমান জেগা আছে তুমি বহুত বেছিকে মানে প্ৰমোট কৰি আছা আমাৰ কালচাৰটো. মানে ট্ৰাইং মাই বেষ্ট. এতিয়াতো আমি দেৰ ইজ ছ' মাছ লাইক আই ছেড যে আমি যিমানখিনি ছ'চিয়েল মিডিয়াটো যিমানখিনি কাভাৰ হৈছে 10%ও নহয় যিমানখিনি আছে ইন ডেপথ. আমি মানে আমাৰ এটা ফুড আইটেম যদি আমি মানে আমাৰ যদি অসমীয়া থালিখন যদি লওঁ, এটা ফুড আইটেম there is a science behind it, why it is prepared. It is good for so and so, it is good in summers, it is good in winters, it is good in this. So মানুহে হেবুৰ না নাচায়. Again this is where that lack of education is there. মানুহে মানে নৰ্থ ইষ্ট বুলি কি বুলি ভাবে, মানে মেঘালয়ৰ কাৰণে জিঅ'গ্ৰাফি বুকত দিয়া আছে মৌচিনৰাম আছে, that's the wettest place on earth. That is all that people know about Meghalaya. অসমত কি Assam tea and the one-horned rhino, that is all that they know about it. কিমান জানিবলৈ বাকী আছে ইহঁতৰ. That is the pay. আৰু খানাৰটো তোমাৰ ৰুহি হাফলংগৰ বুলি তুমি জানা ন, তেখেতে মানে খানাৰ যোনটো দেখায় বইল মেক্সিমাম বইল খানা দিয়ে, আৰু মানে ইচ এণ্ড এভৰি মানে তোমাৰ যিমান ডিছ ৰাখে চবৰে কৈ যায় যে এই ডিছটো এইটো কাৰণে ভাল হয়. আৰু চব মানে এইটো বহুত ভুল ধাৰণা হয় যে आसाम के लोग सिर्फ नॉन वेज ही खाते हैं, नॉर्थ ईस्ट के लोग सिर्फ नॉन वेज ही खाते हैं. ये बहुत ही गलत सोच है. जितना मतलब आप लोग को नॉन वेज मिलेगा उतना ही वेज के वैरायटीज ज्यादा वेज मिलेगा. द अमाउंट ऑफ वेजिटेबल्स एंड फ्रूट्स আমাৰ ফাৰ্মাৰ্স মাৰ্কেটত এবাৰ গলে ইহঁত পাগল হ'ব. The amount of our vegetables, everything is exotic there. Mane yahante juntu when they travel to, let's say, a Korea or a Thailand, they're like, oh, this is so exotic. And when the same thing is there in Northeast, like, अरे ये लोग तो कुछ भी खाते हैं मतलब. That's the hypocrisy, the level of hypocrisy that is there. ये तो है किंतु इसलिए मैं बता रही हूँ व्यूअर्स को कि आसाम में जितना नॉन वेजिटेरियन के वेराइटीज मिलेंगे उससे कहीं ज्यादा आपको वेजिटेरियन वेराइटीज मिलेंगे. তাত ঢেকিয়া পায় নে পিছে এনে মনত পৰিলে মোৰ ঢেকিয়া তাতে ক'ত নোপায়. তাতে মানে যদি মই কওঁ যে মানে সেই মানে যেনেকুৱা আমাৰ মান ধনিয়া বা কিবা হ'ল যদি লাগে বুলি যদি মই কওঁ তাতে ক'ত ভিতৰত ক'বাত যাব লাগে. তাত গাহৰি খাব লাগিলে লাই শাকটো ক'ত পোৱা বাৰু? লাই শাক নক'ব আৰু মোৰ চবতকে ডাঙৰ দুখ সেইটোৱে জীৱনত যে তাতে গাহৰি ভাল নাপায়. আৰু বিশাল লাংচাং নাম জানা? আই ডোন্ট নো, মই ঠিক প্ৰনাউন্স আচ্ছা okay I've heard about him. I think I know him by face as well, and yeah, I think তো তেখেতেও মানে কিছুমান মানে এনেকুৱা মানে নৰ্থ ইষ্ট ফুড মানে য'ত পায় মানে কিবা কি নাম কৈছে পাহৰিয়ে গ'লো নামকেইটা.
ক'বাত কৈছিলে ৰেষ্টুৰেণ্ট কেইটামান য'ত মানে ভাল পায় তো তুমি তেখেতৰ ফেচ চালে আই থিংক 100% yes তেখেতৰ চালে তুমি গম পাই যাবা যে মুম্বাইত ক'ত তোমাৰ মানে এনেকুৱা মানে অডিয়েন্সেও যদি জানে এনি গুড প্লেচ ইন মুম্বাই টু গেট প্ৰপাৰ আমাৰ অসমীয়া বা নৰ্থ ইষ্টাৰ্ণ ফুড প্লিজ ক'ব মোক মোৰ তাতে অৱস্থা বেয়া হৈ যায় ঠিক আছে যে চালে মই চিয়ৰ কৰি দিম মই বিচাৰি তোমাক ফৰৱাৰ্ড কৰিম এতিয়াৰ পৰা মই পালে তোমাক ফৰৱাৰ্ড কৰিম তুমি ট্ৰেভেল কৰাৰ টাইমত তোমাৰতো বহুত মিষ্টেক্স হৈছে চাগে একদম ষ্টাৰ্টিঙত তুমি বহুত মিষ্টেক্স কৰিছা ট্ৰেভেলৰ টাইমত তুমি এতিয়া আমাৰ নতুনকৈ যোনে ট্ৰেভেল কৰিব ষ্টাৰ্ট কৰিছে মিষ্টেক্স ওৱান শুড এভইড while ট্ৰেভেলিং কি পইণ্টছ তুমি মানে ইনক্লুড কৰিবা সেইটোত The biggest mistake that a person can make while traveling, especially in India, is going with a tour agency without doing proper research. Because every tour and travel agency has a specialization in a certain region. Suppose there is a travel agency who specializes in trips to Himachal or Uttarakhand and they also have a package for Northeast. I will never go and book a trip with that agency for Northeast. Because in India, there are different regions. Every region has a different weather system, how the places work, how the roads are and everything. So whenever you're booking a trip with a travel agency, I would always suggest book with a local travel agency. Always do that. And more than that, instead of booking with a travel agency, moi to koi bhagori goisu. If there is a local guide, always go with a local guide. Apunar poisa bahut khini basibo. Second, you will get authentic information about the place because they know everything about the place. Kuntu weather road, kuntu jaga bhal, kuntu hey ki hey. There are so many Delhi-based agencies jo jone Meghalaya trip kora. Apuni bhabok, do not. They include Dauki in their itinerary. এনেকুৱা আছে নে বহুত আছে in June they are including Dauki in their itinerary and in December they are adding Seven Sister Waterfall in their itinerary and this is why tourist bilakor bahut hey thake that expectation versus reality bula video to je banay and what happens is this is how the state gets defamed je are nahi bhi yate eko he তোমালোকৰ এটা ট্ৰেভেল কন্টেন্ট কেটা বদনাম আমাৰ নিচিনা ট্ৰেভেল কন্টেন্ট কেটা বদনাম তহতে এনেকুৱা দেখাইছিলে এনেকুৱা হে পালোগে আরে তুমি use your brain do proper research this has happened to me so many times moi recently I went to not promoted actually I went to a place Arunachalot Phishum Phudung buli koy মানে সাংতি ভ্যালি আপোনালোকে জানে ন সাংতি ভ্যালি আই থিংক বহুতে জানে সাংতি ভ্যালিৰ পৰা অলপমান আগত গ'লে দেৰ ইজ দিছ ভিলেজ ভিশুম ফুদুং কমপ্লিটলি কাট তাতে খালি এটা ৰিজৰ্ট আছে which is called Zeva cottages and সেই ৰিজৰ্টটো কমপ্লিটলি কাট ফ্ৰম এভৰিথিং আপুনি খুচকাৰি কাৰি যাব লাগে you have to cross a bridge and everything and then you'll find a series of Himalayan cottages next to a river and a cherry blossom tree তাতে বহুত ধুনীয়া very beautiful আৰু I just talked about my experience there in that reel I talked about my experience je kenuka hol ki hol and I said that it was one of the best trips that I had it was not a promotional reel again I was talking about my experience and why I loved it now people booked that stay এতিয়া আপুনি মোক কওক আপুনি যদি stay এটা যদি book কৰিছে before booking the stay what are the things that you will do এটা ষ্টে বুক আমি সব কেনেকুৱাকে যাম তাত কি কৰিম সেই ষ্টেটো কি চাম তাত থাকি পেলাই আমি সেইবিলাক চাম সেইটো আৰু কি ক'ব পাৰিম আমি এইটো আৰু আপুনি চাব ৰাইট যে ষ্টেটোত অমেনিটিজ কি আছে ৰাইট যে গিজাৰ আছে নে নাই ৱাইফাই আছে নে নাই সেই আছে নে নাই দিছ ইজ বেচিক ৰিচাৰ্চ দেট এভৰি পাৰ্চন হেজ টু ডু So, like I said, that it's a very remote place. Moi reel to ekdom bhalke koisu that it's a remote place and it's cut from here. It's a mane hey ekko nai khali gute valley to sarita cottage and there's a river. Te tate apunar Wi-Fi nai network ko bahut poor. People have gone there without booked the place without even inquiring and tate goi mane halla kori ase are ye nahi hai wo nahi hai ye nahi hai wo nahi hai so being a consumer this is your first responsibility je jodi moi kiba eta book kori asu sabol
I can still understand if that was a promotional reel. Really? If that was a promotional reel of that stay, মই তেতিয়াও বুজি পাব পাৰো that ঠিক আছে. There's a slip up on my part that I didn't mention. When I'm mentioning about my experience of a place, you should check the place, right? And তাৰপিছত ক'ব আৰে content creators তো कुछ भी बताते हैं. Bro, there is nothing wrong with us. You didn't do the basic research. It's very easy to blame the other person for your lack of research. और कंटेंट क्रिएटर के प्रायोरिटीज अलग हो सकते हैं. ऐसे हम जैसे कंटेंट क्रिएटर को मतलब भी नहीं है कि होम स्टे का स्टे कैसा है, क्योंकि सिर्फ रात को सोने जाते हैं हम लोग पूरे दिन. I had the best time there. মোৰ মানে এইটো ডিটক্স এটা খালি মোৰ ইণ্টাৰনেট নাই একো নাই. There's this river, there are hikes everywhere, গ্লেচিয়াৰৰ পৰা আহা ডাইৰেক্ট পানী. সেইটো ভাবক এনেকুৱা ধুনীয়া জাগা. মানে ডিপেন্ড অন योर प्रायोरिटीज. क्या चाहिए हमको, नहीं चाहिए हमने रिसर्च नहीं किया, जिसको चाहिए वो रिसर्च करके चाहिए. I mean, and before I booked the stay as well, Zevat, I asked the person that is there Wi-Fi and all. He said no bro, there is no Wi-Fi, there is no power backup as well there. He told me everything and I decided okay, I'll do. But I decided to do my research before going. Despite being a content creator, despite being a person who travels there often, I still did my research. ইহঁতে তুমি কলে নকৰিব, একো নকৰিব আৰু বল যাও আৰু যদি নহল ইহঁতেতো এনেকুৱাই কৰে. বদনাম ট্ৰেভেল কন্টেন্ট ক্ৰিয়েটৰ ইহঁতেতো এনেকুৱাই কৰে. এইটো কি কবা. আৰু তুমি মোৰ জমনি লাগিছে, তুমি কেপচনত চব লিখি দিবা যে कैप्शन में ये मिस्टेक नहीं करना है, अवॉइड दिस अवॉइड दैट, लोकेशन मेंशन एवरीथिंग. तार पिছত कमेंटत भैया ये कहाँ पर है, इसने तो ये किया है, ये क्या होगा, हमने तो ये कर दिया. ইমান ক্যাপশন আমি লিখোই কিয়? প্লিজ ৰিড ইট. ক্যাপশন পঢ়ক মানুহে যে আমি লিখিছো যাতে ধৈৰ্য নাই. স্ক্ৰল কৰি কৰি 30 সেকেন্ডৰ ৰিল. অটেনশন স্প্যান এটেনশন স্পেন বহুত কমি গৈছে এই মোমেন্টৰ. এইটো মোৰ এতিয়া জমা লাগিছে. এইটো মানে বোলে বেলেগ হয় আৰু এইটো মানে বোলে বেলেগ. মই নাজানো, মই খালি দেখো and I'm least bothered about it. I am least bothered. সিদিনা কোনোবাই ৰিল বনাইছে জানা এইটোৰ ওপৰত যে this means this and this means this. আৰু মোৰ মনতো নাই পিছে কি মিন কি. তোমাৰ লাগেনে যে ট্ৰেভেল ইজ দ্য বেষ্ট টিচাৰ? মানে ট্ৰেভেল কৰিলে আমি যিমান শিকিবলৈ পাওঁ সেইটো আৰু ক'তো নাপাওঁ. ট্ৰু. ট্ৰাভেল কৰিলে মানে আপুনি যিকোনো ফৰ্ম অফ ট্ৰাভেল, মানে এনেকুৱা নহয় যে আপুনি খালি ছ'ল' ট্ৰাভেল কৰিলে. দেৰ ইজ আ লট অফ ডিবেট দ্যাট ছ'ল' ট্ৰাভেল ইজ superior to group travel, or solo travel is superior to a family trip going to a temple and all that. But I'm a firm believer je apuni jenukwai travel nokorok kyo, everything will teach you something. Of course solo travel korile you step out of your comfort zone, you learn about things, right? But when you do a group travel as well, group travel to there are aspects which you will learn. Apuni gote group tok ekeloge loi keneke solibo, karon ki everyone has a different taste, right? কোনোবাই দেৰিকে উঠিব, কোনোবাই ইয়াতে উঠিব, কোনোবাই এইটো জায়গা ভাল পায়, কিছুমানে বেছিকে ক্যামেৰা লৈ থাকিব. so of course মানে সেইটো so you learn how to be in a team. With the team. Exactly. And then when you মানুহে কয় যে এই মানে আরে an average Indian goes to 20 temples by the age of 22 or something. There was a post that I read that an average Indian goes to a temple goes to 20 temples by the age of 22 and calls it travel, while a European goes to 22 countries by the age of 22 and calls it travel. So the problem here is that religious travel as well teaches you a lot. So when you go to a temple or when you go to a church or a mosque or anywhere, what happens is you have to stand in the queue for 6 to 7 hours, right? So what you see is people from different walks of life, right? When you are in a temple, মানুহ কৰ পৰা আহিছে, কৰ পৰা অহা নাই, you see how much faith they have. There are people who have kept their zameen and all মানে সেই মানে ভাড়া দি আহিছে, কিবা কৰি আহিছে. So you learn about these stories as well. So every travel is
every travel experience is a teacher, and I firmly believe je mane enukwa eko notion nai that oh, solo travel is superior, oh, group travel is superior, oh, family travel is superior. There is no such thing. As long as travel is teaching you certain aspect and is giving you joy, it's all good. আমি মানে ট্ৰেভেল কৰিছিলোঁ, গ্ৰুপ ট্ৰেভেল কৰিছিলোঁ হিম ট্ৰেকৰ লগত, স্পিটিৰ যোনটো আছিলে। ফাৰ্ষ্টত আমি ভাবিছিলোঁ গ্ৰুপ ট্ৰেভেল হ'ব, কেনেকুৱা হ'ব, বাট বহুত ভাল এক্সপিৰিয়েঞ্চ হয় আমাৰ, বহুত ফান, মানে বহুত ভাল লাগিলে আমাৰ। ইউজুৱেলি আমি দুটা থাকোঁ ট্ৰেভেল কৰোঁতে, তো আমি নিজৰ মাজতে ডিছকাশ্যন হয়, কথা হয়, কিন্তু যেতিয়া গ্ৰুপত ট্ৰেভেল কৰিছোঁ চবৰে যেতিয়া ষ্টৰিজবিলাক শুনিবলৈ পাইছোঁ, মানে ডিফাৰেণ্ট কাইণ্ড অফ ফান, সেইটো বহুত ভাল লাগিলে সেইটো দিয়ে। আৰু ট্ৰেভেল কৰিলে এইটোও হয়, মানে মই ভাবোঁ যে ট্ৰেভেল যোনবিলাকে ট্ৰেভেল কৰে অ'পেন মাইণ্ডেড হয় মানুহবোৰ, মানে মানে আমাৰ মানে নেৰ' থিংকিংবিলাক অলপ যোনবিলাকে নুফুৰে জেগা নাচায় কম্পেৰিটিভলি লেছ হয় মানে সেইটো। আৰু অ'পেন সেইটো কাৰণে চাগে বেছি অ'পেনকৈ চব জেগাৰ কালচাৰটো শিকে, চব মানুহৰ ষ্টৰি শুনিবলৈ পায়, চব জেগাৰ খোৱাবিলাক দেখে, অলপ চকু খোল খায় মানুহৰ, মাথাটো অলপ খোল খায়, ব্ৰডন হয় মানে ব্ৰডন হয়। আৰু তোমাৰ এনেকুৱা হৈছিলে নে নাই নাজানো, কিন্তু আমাৰ মানে ফেমিলিয়ে এতিয়া মানে ট্ৰেভেলৰ যোনটো সেই হয় মানে এইটো মানে নাভাবে যে ট্ৰেভেলত ইমান পইচা খৰচ কৰি আছো, কিয় ইমান ফুৰি আছো, মানে ট্ৰেভেলটো মানে আমাৰ যেন লাক্সাৰী এটা কাৰণে মানে আমি পইচাটো মানে ৱেষ্ট কৰি আছো বুলি বহুতে ভাবে এতিয়া ফেমিলিত। তোমাৰো এনেকুৱা হৈছিলে নেকি? মোৰ মায়ে ভাবে মাজে মাজে এতিয়াও কয় যে ক'ত যায়, ক'ত হেৰি। But I think the whole travel aspect, whole love of travel came from my father. দেউতাৰ পৰাই আহিছিল। দেউতা মানে আগতে ফাৰ্ষ্ট 12 years of my life দেউতা আছিল মঙলদৈত। মঙলদৈৰ পৰা গুৱাহাটীলৈ ফ্ৰাইডে আহিব, ফ্ৰাইডে ছেটাৰডে ছানডে থাকি মানডে আকৌ গুচি যায়। চ' সেইখিনি টাইমত যেতিয়া দেউতা আহিছিল, দেউতা ইউজ টু টেক মি টু অল দিজ নিয়াৰ বাই ৱাটাৰফলছ, টি গাৰ্ডেন, সেইতে মানে দেউতাৰ সেইটো that was the way of spending quality time with me. And that, I think, that is very important in today's world as well, that your kids should know about nature. They should be exposed to nature, not only of course in a way learning about the technology and all is also important. I mean, I won't say that screen time is entirely bad, or that some would argue that there are benefits of it. Can be, right? But it's very important to keep your kid in tune with nature, which is why I understood what travel is. And deutai muk nokoy eko deuta, the only thing he says is je tumi jua juti khali sai sinti jaba, tumi be safe. At least you have one supportive parent. আমাৰটো মানে এনেকুৱা হয় যে কিমান ফুৰিলি দে, আৰু মানে আৰু মোৰ এনেকুৱা আছিলে যেতিয়া মানে মোৰ বিয়া হোৱা নাছিলে তেতিয়া আমি মানে ফুৰিব ক'তোৱে যোৱা নাই, আৰু সেইটো কাৰণে আমি এতিয়া মানে বহুত পিছ পৰি গৈছোগে। মানে এতিয়া মানে এনেকুৱা হয় যে কিমান কম টাইমত আমি কিমান জেগা চাব পাৰোঁ, সেইটো কাৰণে আমাৰ মানে ৰাছটো বেছি হৈছে যে আমি জল্দি মানে এইটো জেগা যাব লাগে, সেইটো জেগা যাব লাগে। সেইটো কাৰণে মানে আমাৰ পেৰেণ্টছে মানে কি কিমান ফুৰ আৰে আফটাৰ এ ৱাইল মানে কোৱা বাদ দিব। মোৰ মায়ে এতিয়া তোক ক'লে তই নুশুন, বাদ দে আৰু নকয় আৰু। মইতো মানে কাজিয়া কৰি মই এতিয়া সেইটো আগতে কৈছিলি নহয়, য'ত যাব আছে বিয়াৰ পিছত যাবি, ঘুমনা হে তো শাদী কে বাদ ঘুমো, মানে সেইটো কাইণ্ড অফ ফেমিলি হয় মোৰ, মানে যে যি কৰিব আছে বিয়াৰ পিছত কৰিবি। এতিয়া মোৰ এটাই আনচাৰ, বলা থা না শাদী কে বাদ কৰনা, বাছ। সেই পিছতটো কোনো দিনা নাহে, ক'ব পঢ়ি ল, পঢ়াৰ পিছত কৰিবি, চাকৰি পাই ল, তাৰে পিছত কৰিবি, তাৰপিছত বিয়া হৈ ল, তাৰপিছত কিন্তু আমি কৰিছো এতিয়া মানে আমি মোৰ এটা আনচাৰ, বিয়াৰ পিছত কৰিব কৈছিলে না ফুৰিম, মই এতিয়া ফুৰিব কৈছিলে এতিয়া ফুৰিম, এতিয়া লৈ ফুৰো। এতিয়া মানে কিবা ব্লেম ইয়াক দিওঁ, মই ইহে মোক লৈ গৈছিলে, ইহে মই সেইটো কৰিছিলে, মই তাকে ব্লেম দি দিওঁ আমি তেনেকে। মানে we all know that the OG, the famous YouTuber and businesswoman Sarah Sarosh is your love partner. So I really want to know that how did you two meet? We met through mutual friends. Okay. It was at a house party where we met. Okay. Kenuka house party মানে জানিব পাৰি যদি? It was a very casual. কাৰ আছিলে যে তোমালোকে মানে এনেকা লগ খালাগে মানে? So it was of a friends. I think my friend as well, and she was friends with Sarah as well. Okay. I had no idea that she's a YouTuber, that she's a creator, that she's a this. Absolutely no idea. I mean, we met there at the
house party. We talked, and yeah, I mean, we Clicked. started talking more, and yeah, then yeah, the rest is history. No, no, no. हमको सब जानना है कैसे start हुआ, who initiated. No, it's actually initiated Henu ko na nasal. It was a very house parties Kenu ko a very fun casual way. So yeah, we talked, and we talked about almost anything and everything, man. We talked. That's the whole thing, that we talked a lot. কেতিয়ালৈকে মানে গম পালা যে তেখেত ইমান ফেমাছ ইউটিউবাৰ হয়? সেইটোৱে. So I had no idea because although I am into the side of content, this if you'll ask Sara kobo je e content or ekkoy na jane, because I don't know what trends are going on. I don't know who the creators are. I don't know who the people are in this industry, because I don't get a lot of researching time for content, right? To know what's happening in the industry, or who are the pioneers of the industry. I have no idea about that, right? So didn't know one bit. So I think one day I think while talking only, she messaged me that earlier I knew that she has a coffee brand. Impulse is her brand. Impulse Coffees is her brand. That's how she introduced herself. Even as a creator, you also have certain reservations about, right? About if a person doesn't know who you are, you wouldn't want to reveal it straight away. Yeah. Because of course, if you're so famous, what if the person knows and tries to take advantage of you, right? Of your reach and everything. What if the person gets scared or intimidated and the person runs? So she never told me, but after a certain point where she felt like, okay, now I have to tell him, she sent me her YouTube channel's link. Wow. Yeah, and I opened it and I saw, and I said, oh, you're a creator, that is so cool. I said, and she said, I'm not just a creator, I'm a creator with over 1 million this. I'm like, okay, sorry, Gustaki Baap. But then later I knew what she meant, because there are people who are obsessed with what is happening in her life. There are Reddit threads about her life, and I discovered it in the wrong. The way I got discovered was, so I'm a very private person. Manu koi that you have a social media page and everything. How can you call yourself private? The only thing that my social media talks about is my travel. And everything else that you know about me is through Sara. But people don't know anything about me. Moi ক'ত থাকো, মোৰ মা দেউতা ক'ত থাকে, মোৰ ফ্যামিলিৰ কি আছে, কোনো নাজানে. I don't share any aspect of my private life, and that's how I want to keep it. I don't want to put my private life out there. So and being such a private person, one day I'm just working at the office and my friend calls me and he said, Reddit check karo, tum famous ho gaye ho. And I was so scared, and I called Sara, and Sara told me, see, this happens, okay, you do a thing, finish your work and come and meet me. That's when I understood that what she meant when she said that I am a ye with a 1 million plus this, because of course with popularity comes a price. Your life is no longer private. There are certain aspects of your life which is not private anymore, right? So yeah, I think private ৰাখাটো ঠিকেই হয়. সেইটোৱে মই নিজেও আমিও মানে অকল তুমি যি কাম কৰিছা এইটো সবৰে চইচ বেলেগ না, মই কাৰো অপিনিয়নৰ মানে হেৰি কৰিব বিচাৰা নাই, মানে মোৰ নিজৰ অপিনিয়ন বা তোমাৰ যেনেকা অপিনিয়ন যে তুমি প্ৰাইভেট ৰাখিব বিচাৰিছা, আৰু ময়ো সেইটো বিচাৰিছো যে আমাৰ কামখিনি আমি শ্ব' কৰিম, বাকি মোৰ irrelevant লাগে. Or some aspects that you're comfortable sharing, that you think okay, I can share, okay, chalo, I will share that, korilu share. But there are certain aspects, certain moments which are for you. There are so many moments that Sara and I have which no one has any idea about, right? And we want to keep it that way. Like it's for us and for our loved ones, right? We don't want, yes, there is a lot of love that comes from the internet. I'm very grateful for the amount of love that we get as a couple, but there is also a lot of what do I call it, evil eye that comes on you
right? And there are people who don't, who'll just say nasty things. There are certain aspects that you need to keep private, and for me it's like I don't want to give the outside world that power to say anything or everything about me or my partner or my loved ones. I just don't want to give them that power. Yes, there's a very high chance that I'll get a lot of love as well, but if someone will say something about, let's say, my parents, or you know, in future if anyone says anything about my kids, I won't be able to take it, right? So हमको बोलो ठीक है, पर हमारे घर वालों को इंक्लूड मत करो, वो थोड़ा ज्यादा हो जाता है, मतलब लाइन क्रॉस करना हो जाए. See, falling in love is easy, but maintaining it is the hardest part. Yes. So yes. তোমালোকৰ কেছতো বহুতে হাৰ্ড হয় চাগে, লং ডিষ্টেঞ্চ, কণ্টেণ্ট ক্ৰিয়েশ্যন, বিজনেছ. So কেনেকৈ মেনেজ কৰা? I think it is all about learning and unlearning. This is something that I've said everywhere. How much you're ready to learn about your partner, and how much of the, you know, habits that your partner is not okay with, you're ready to unlearn about it. Because of course juri dutta mane human being juri thaki ase, there is no way that they'll be entirely same. Their preference beleg hobo, our taste beleg hobo, he beleg hobo, the way of living life, the way of looking at the future, the way of looking at the present beleg hobo. But that is what you learn, right? When you stay with a partner, apuni hikhini bostu dekhe, right? And when I'm with Sarah, it is, for us, it is when we see that, okay, something has happened and, you know, Sarah's not okay with it. Mentally I take a note. Next time I will try my best. Okay. Same thing with Sarah. If she notices that, okay, you know, Reet is not okay with something, she'll try her best, and next time but if there is a certain habit of mine, juntu mane, which doesn't sit well with her, and when I sit and analyze it, I'm like, okay, I can understand where she's coming from, and how you know that might impact her. Then I'm ready to unlearn that habit, and she is ready to do the same. A partner should be always willing to, you know, learn and unlearn. Kajia to hobo, but at the end of the day, the point is that kajia korar pisot, kajia ekhon hoar pisot, what is the learning that you've taken from it, right? Even if after a fight you've made 0.1% change in yourself according to what your partner needs, I think that goes along. That is how you stay in love. Efforts. Compromise. Okay. Yes. I won't even say compromise. See, when you're with a partner, it doesn't look like a compromise. Compromise hole ki yaar upay nai koru. There are certain things that you'd want to do for your partner. Je mane yaar bhal laga nai. If I look at this habit this way, there are these things that I can change about my habit. I'll do it so my partner feels better. That is the thing, right? I mean, it's all about efforts and seeing how much you can adjust. Adjustment all up hoy. She's a very busy woman. তুমি কর্পোরেট জব কৰা, মানে ৱৰ্ক ফ্ৰম হোম হ'লেও এনি টাইম তুমি কামতো তুমি থাকিবই লাগিব, লগতে ট্ৰেভেল কণ্টেণ্ট ক্ৰিয়েশ্যন, তাৰপিছত তোমাৰ তেখেতৰ বিজনেছ. মানে মই সুধি আছোঁ যে তোমাৰ টাইমটো কেনেকৈ, মানে টাইম মেনেজমেণ্টটো কেনেকুৱা, যে মানে কেতিয়া দুইটা লগ হোৱা, মানে নিজৰ পাৰ্চনেল টাইম এনজয় কৰিব পাৰা, সেই টাইমটো কেনেকুৱাকৈ মেনেজ কৰা? So we have proper cut-off times, okay? We respect each other's work boundary a lot. Okay. When it comes to work, we've always said that काम करा first one. Work is very important. Work. We understand each other's ambition in our specific career paths. We understand that, and we give the person that freedom to do it. But we have strict cut-off times. Jinuka amar social media cut-off. No, work cut-off at 7:30. Work is off, and that's it. No more work. Even if it's content, even if it's this, no more work. If we are having lunch together, when we are having lunch, nothing. Echo hai nahi. And you know,
সেইটোৱে মানে you have to find pockets of him মানে because there is absolutely no way যে মানে you can revolve your whole work life according to your partner. Your life shouldn't completely revolve around your partner. That is one very important thing jun mane people who are in relationship he too mane people should know your relationship is not your whole life. The minute your partner and you understand that and you start respecting that, I mean you will find ways. Of course problem hobo but সেইটোৱে you have to learn and you have to unlearn again, right? যে মই কিমানখিনি ঠিক আছে যদি if Sarah is coming two steps ahead, let me come two step ahead as well, right? So it is always, you know, it's a two-sided effort to bridge that gap. Okay, then how she manages to upload so much? She has a team. So now with the amount of success that she has gotten by God's grace, she's at a place where she has a very efficient team. So now the brains behind the content is Sarah. Sarah will shoot it, and once it is done, edit, gutte kini hoy, the team uploads it. The team brainstorms with her and everything. So that is also very important. As a creator, once you cross a certain threshold, then you need to know that, you know, things like editing whole, there are operational things there is logistical things ase junbur you won't be able to take care on your own as the volume of work increases, right? As the demand increases. So that is when you have to delegate work, and that is how you have to build a good team, which you guys are already doing by God's you all are very lucky je apna loke mane team eta mane build hoye se you found people whom you can rely on. So that is very important to have a strong team, because you have to realize that one person can't do everything. You can't do work, you can't do life, you can't do a relationship. Okay, so some things have to be distributed, and that is how a business is run, right? A CEO or a founder won't do all the things. Yes, the founder will know what is happening. That's the responsibility of a founder to know exactly what ki soli ase. But it's not necessary that the founder only has to do all the things. You have to delegate work. So তেখেত মানে বহুত ছোৱালীৰ কাৰণে ইনস্পিৰেশ্যন হয়। মোৰ এইটো ভাষাত তেখেতক বুজাই দিবা যে মই কৈ দিছোঁগৈ, অসমীয়া চাগে অলপ অলপ বুজি পাই চাগে, ইমান অলপ তো তেখেতে সঁচাকৈ আমি মানে সেইটোৱে আমিতো চাই থাকোঁ ন তেখেতক, যে তোমাক চিনি পোৱাৰ আগতে আমি তেখেতক চিনি পাওঁ। চ' যেতিয়া আমি চাওঁ মানে এনেকুৱা লাগে কিমান কাম কৰিব লগা হৈছে সেই পজিশ্যনটো পাবলৈ মানে। আৰু আমি এতিয়া ইনিচিয়েল ষ্টেজত আছোঁ, তেখেতো এটা টাইমত ইনিচিয়েল ষ্টেজত আছিলে। মানে কণ্টেণ্ট ক্ৰিয়েশ্যনৰ বা তোমাৰ চাকৰিৰ লগত তুমি কণ্টেণ্ট বনোৱা, এডিট কৰা, আপলোড কৰা, এইটো ইয়াত আপলোড কৰিবা, ফেচবুক, ইনষ্টাগ্ৰাম, ইউটিউব, ফুল টাইমটো আমি পাৰ্ট টাইমত কৰিব লগা হৈ আছে। সেইটো কাৰণে এনেকুৱা হৈছে যে পাৰ্চনেল টাইম নাইকিয়া হৈ গৈছে ক'ৰবাত, মানে এনেকুৱা এটা ফিল হয় মানে। সেইটো কাৰণে মই তোমাক সুধিলোঁ যে কেনেকৈ মানে ৰিলেশ্যনশ্বিপটো তোমালোকে ইমান বিজি স্কেডুলতো মানে মেইনটেইন কৰা। আৰু ৰিচেণ্টলি পষ্টো দেখিছোঁ, বহুত দিন লগ পোৱা নাই তোমালোকে চাগে ন? 4 মাহমান হ'ল নেকি? নাই আমাৰ কিমান হ'ল এতিয়া, অলমষ্ট 2-3 weeks মান হৈছে আমাৰ। বাট সেইটোৱে when I came as well, I came down, মই কিমান খালি I think 3 weeks মান আছিলোঁ। চ' 3 weeksত again কিমাননো আৰু সেইটোতো হয়, যিমানে টাইম পোৱা কমেই হয়। এতিয়া আমি আৰু বেছি মানে ৰিলেট কৰিব পাৰিছোঁ লং ডিষ্টেঞ্চটো, কাৰণে কি আমি এতিয়ালৈকে লং ডিষ্টেঞ্চত আছোঁ। আমি নিজৰ ৰিলেশ্যনশ্বিপটোত 11 years লং ডিষ্টেঞ্চতে আছোঁ। তাৰে পিছত গৈ বিয়া হৈছে, আৰু বিয়াৰ পিছতো আমি লং ডিষ্টেঞ্চতে আছোঁ। আমি এতিয়া মানে কি হ'ল, ফাৰ্ষ্ট ইয়েৰৰ গেপ আছিলে, তাৰপিছত মান্থছৰ গেপ আহিলে, এতিয়া ডেজৰ গেপ হয়, কমি আহি আছে। with time it gets better. That's সেইটোৱে। আৰু তুমিতো চাগে এতিয়ালৈকে ইম্পালছ কফি এডিক্ট হৈ গৈছা? big time, yes. ৰাইজসকলক কৈ দিওঁ মই যে আমি বাৰে বাৰে ইম্পালছ কফি কৈ আছোঁ। তেখেতৰ মানুহজনী ইম্পালছ কফিৰ ব্ৰেণ্ড অ'নাৰ হয়। যোনে খোৱা নাই এতিয়ালৈকে ইম্পালছ কফি কিনিবই যে আপোনালোকে, আৰু ময়ো খাই পোৱা নাই কিন্তু। আৰু মোক ক'ব লাগিছিল, মই নিজে অৰ্ডাৰ কৰি খাম বাৰু। এতিয়া মই অৰ্ডাৰ কৰি মই ট্ৰাই কৰি চাম। পিষ্টাচিঅ'টো মই ট্ৰাই কৰি চাম। It's one of my favorites. Pistachio impulse one of my favorites.
favorites. এইটো তেতিয়াহ'লে ট্ৰাই কৰি চাব লাগিব মই সদায় চাই থাকোঁ কিন্তু কেতিয়া মানে অৰ্ডাৰ কৰিবলৈ নহয় ভাবোঁ যে অৰ্ডাৰ কৰিম কিন্তু আকৌ মাথাৰ পৰা ওলাই যায় চ' ৰাইজসকল जो भी देख रहे हैं ये पॉडकास्ट ये हमारा जो इम्पल्स कॉफ़ी हम लोग बार बार बोल रहे हैं इम्पल्स कॉफ़ी ये इम्पल्स कॉफ़ी इनके लव पार्टनर का वो है बच्चा है चाइल्ड है इम्पल्स कॉफ़ी उनके लिए वो ब्रांड ओनर है इम्पल्स कॉफ़ी की तो प्लीज़ आप लोग ट्राई करिएगा है তুমি কি সব ফ্লেভাৰ পুৰা ট্ৰাই কৰিছা সব ফ্লেভাৰ্স আৰু তেখেতক সেচেটো দিয়ে ন no so they travel friendly sachets is something that they've launched now recently a few months back tare agote jars asil since impulsor 10 flavors ase so people are always confused right je ma kuntu flavor try koru kuntu he koru so you need a trial pack sort of thing that's why sachets can eat in this so that you can try all the flavors and whichever you like then you can later switch to a jar okay I thought কি তুমি ট্ৰেভেল কৰাৰ কাৰণে তেখেতৰ চাগে এই আইডিয়াটো আহিলে যে মোৰ মানুহজন ইমান ট্ৰেভেল কৰে তাক মই নিজৰ পাৰ্ট কেনেকৈ এটা দি পঠিয়াওঁ no of course এইটো মানে that is of course there মই travel কৰিলে I always carry impulse and now they've launched sugar free iced teas as well with vitamin B and C this is first in India that a brand has launched an iced tea that is completely sugar free okay so Hituo moi loi kuru. That's very good for hikers. Now I recently made people try in Meghalaya mid hike and everyone loved it. They're like this is exactly what we needed. So it prevents that sugar crash juntu ahe because iced teas are mostly it's sugar, right? And although they're tasty but they're not healthy. They're not a guilt free beverage. But now you can have it without worrying. हम कौन सा चूज करें हम कौन सा खरीदे है कि नहीं बताओ आप बताइए हम कौन सा खरीदे अरे ना try the coffees first of course pistachio is very good pistachio that you want to try if then iced tea तो you will love it iced tea আপোনালোকে travel কৰে no so it's a very good product okay you'll love it हस्बैंड जी प्लीज ऑर्डर कर दीजिए তুমি নিজে গ্ৰুপ ট্ৰেভেল প্ৰেফাৰ কৰা নে সোলো ট্ৰেভেল প্ৰেফাৰ কৰা মই দুটাই কৰোঁ প্ৰেফাৰ মানে যদি লগৰবোৰ যদি আছে with who I know enjoy the same kind of travel that I do তাহাঁতৰ লগত গুচি যাওঁ যদি কোনো নাই অকলে গুচি যাওঁ অকলে যোৱাটো তোমাৰ প্ৰব্লেম নাই মানে একো হেই নাই মানে একো ইচ্ছা মেঘালয় চাগে তুমি বহুত জেগা অকলে গৈছা চাগে mostly পুংলিয়া ৱাটাৰফলত মোৰ এনেকুৱা লাগিছে তুমি ড্ৰোন শ্বট ইউজ কৰাৰ নিচিনাকে পালো মই ডাইভ কৰাটো নাই এতিয়া কৰিছোঁ কি আপোনাৰ ইনফিনিটি পুলটো আছে ন তাৰে ওপৰত পাথৰ এটা আছে তে মোৰ লগৰবোৰো মোৰ নিচিনাই আমি য'তে উঠি যাওঁ আমি তাতে উঠি লৈছে এইটো মানে এই ল'ৰাবোৰ থাকিলে এইটো ভাল অলপ বান্দৰ আমি কৰি মেলি হ'লেও মানে তাতে উঠি লৈ সি টপ এংগলটো লৈ ধুনীয়া শ্বুট কৰিছে মানে কি ভিডিঅ'গ্ৰাফাৰ আছিল নেকি নাই বাছ সিও চাগে অসমত জানে বহুতে স্কেট এণ্ড নেচাৰ বুলি বিপুল ৰংতুলু হাইকছ এণ্ড অল কৰাই বহুত ভাল ট্ৰাভেলাৰ হয় তেখেততে মানে অলপ শ্বুটিঙৰ আইডিয়াটো আছে মানে তেখেতৰ মইতো পুৰা ভাবিছোঁ এইটো ড্ৰোন চলাইছে তাৰপিছত মই গৈছোঁ ড্ৰোনটো চলালে কেনেকৈ মই মানে হিচাপ লগাইছোঁ যে কোনফালৰ পৰা ড্ৰোনটো চলালেগৈ সিহঁতি এতিয়া গম পালোগৈ যে ড্ৰোন নাছিলে তোমাৰ মানে ভিডিঅ' শ্বুট কৰা মানে এংগলটোৱে ইমান ধুনীয়া হয় বহুত ধুনীয়া তুমি কণ্টেণ্ট বনোৱা মই যিমানেই কওঁ সিমানেই কম পৰিব মানে এইটো ক'বলৈ যে তোমাৰ কণ্টেণ্ট বহুত ধুনীয়া হয় আই হোপ তুমি মিলিয়ন ছাবস্ক্ৰাইবাৰ চব পাই যোৱা আৰু তুমি কি বুলি কয় যেতিয়া ভিডিঅ'বিলাক বনা তাৰপিছতো লগালগ শ্বুট কৰিবতো টাইম মানে কি এডিট কৰিবলৈ টাইম নোপোৱা লগালগ বহুত ৰেয়াৰলি কৰোঁ মানে মই এডিট তুমি মানে নিজে এডিট কৰা নে তোমাৰ নিজে কৰোঁ কোনো এডিটৰ নাই তোমাৰ সব তুমি নিজে এডিট কৰা তুমি জব কৰা তুমি কণ্টেণ্টটো বনোৱা তাৰপিছত তুমি ইমান ধুনীয়া এডিটো নিজে কৰা মানে কিমান টেলেণ্ট লৈ আহিছা মানে ভগৱানে সব টেলেণ্ট তোমাকে দি দিলে নেকি এনেকুৱা একো নাই মানে এডিট আই ষ্টিল ফিল যে মানে দেৰ ইজ ছ' মাছ ৰুম টু ডু মোৰ এন এডিট বাট সেইটোৱে মানে আৰু নতুনকৈ শিকিব টাইমটো মই বহুত কম পাওঁ ইটছ লাইক ইন কণ্টেণ্ট ক্ৰিয়েশ্যন দেৰ ইজ আ ছেইং আউট অফ চাইট আউট অফ মাইণ্ড যদি আপুনি মানে পষ্ট কৰা যদি বন্ধ কৰি দিয়ে পিপল আপোনাৰ যিমানে ফলোৱাৰ নাথাকক কিয়
people will forget about you, and after a while when you start posting again apuni hetu mane you'll have to start from the scratch again almost. So regularity is very important. Consistency. hetu mane content is 90% of the game of content is showing up. कुछ भी डालो बट डालो एटू रियली फेमस गई আছে তো मेरे दोस्त ने बोला कुछ भी নহয় মানে yes कुछ भी डालो but जब when you put that कुछ भी তাৰে পিছত analyze that कुछ भी যে कुछ भी তোৰ পৰা মানে কিমানখিনি চলিল সেইখিনি চলাৰ পিছত সেইখিনি ইনপুট লোৱা আৰু সেই ইনপুটটো তোমাৰ নেক্সট ভিডিঅ'টোত দিয়া সেনেকৈ ইউ কিপ ইভলভিং এণ্ড ইউ কিপ লাৰ্নিং এবাউট যে মোৰ অডিয়েঞ্চে কি ভাল পায় কাৰণ কি আপোনাৰ যিমানে ভাল কণ্টেণ্ট পিচ নহওক কিয় যদি আপোনাৰ অডিয়েঞ্চে যদি সেইটোৰ লগত যদি এংগেজ নকৰে your content won't get reach no matter how good your content is. If your audience is not, so you have to create from a standpoint first and foremost thing should always be je more audience kene ke hetu lobo. But now with trial reels that is a new thing, right? Trial dile apunar audience or tat na jaye hoy beleg audience or tat jabo etia tumi trial reel upload kora niki baru bahut কম so mostly মই যেতিয়া international travel যেতিয়া কৰো বা outside north east যেতিয়া কৰো মই তেতিয়া মই trial reels বোৰ দিও কাৰণ কি my page is mostly north east, right? And that is what I want to show, right? So when I've gone to a different place, suppose Singapore golo, Almaty golo, Bali golo ba gir gusi golo, Andaman golo তেতিয়া first trial দিছ trial যেনেকুৱা based on how performs then you take it live. তুমি সিঙ্গাপুৰৰ কথা কলা কাৰণে মই মনত পৰিলে তো সিঙ্গাপুৰ সবতছে ভাল কি লাগিলে ফুড আমি হেতুৱে সাগে নকৰিলো ফুড আমাৰ সময় ন মান বেড লাক আমাৰ ফ্লাইট কেনসেল হৈ গ'ল কেনসেল হৈ যোৱা কাৰণে আমাৰ সব পোষ্টপন টু দে কৰিব তোমাৰ সব প্ল্যান এদিন 1.5 ডে আমাৰ কমি গ'ল আৰু 1.5 ডে কমা মানে বহুতখিনি আমাৰ লছ হৈ গ'ল আমি কিমান আমি দিনটোত চাগে আমি এটা মিল খাইছো হাৰ্ডলি আমি অকল খুজে খাইছো ফুৰিছোৱে অকল মানে এতিয়া ইমান তুমি আহিছা এটা ফৰেন কাণ্ট্ৰিলে তুমি জেগা চাবলৈ আহিছা মেইনটো আৰু খানাটো কি আৰু খব আৰু এনেকে বুলিকে আমি অকল জেগাহে চালো মানে খানা আপুনি সিঙ্গাপুৰ there's this Singapore usually everything closed by 10 মানে সব খোৱা বন্ধ হৈ যায় but there's a market called Newton market food market হয় গুটে ৰাতি 2টা মানলৈ খোলা থাকে তাতে there we had the famous chili crab with তোমাৰ মান্তাও বান বুলি একদম গৰম দিছে It's so good. মই অকল দেখিছো হে খাবলে নাপালোগে মই অকল ফুৰিহে থাকিলো আমি মইতো বহুত এনজয় কৰিছো ইউনিভাৰ্সাল Universal is very good. মই তো মিনিয়ন পাগলো মিনিয়ন বোৰ আহাৰ লগে লগে মই সব পাহৰিলোগে দুনিয়াত যে কিবা এটা হৈও আছে সব মিনিয়ন আহিলে মই এনেকে পুৰা একদম মিনিয়ন মই একচুয়ালি পাহৰি গলো যে মই যে ইমান বয়সৰ যে মই যে ছোৱালী মানে বাচ্চা নহয় ন মানে ডাঙৰ ছোৱালী মই পাহৰিয়ে গলো মানে এইটো ইমান জপিয়াইছো এইটো মিনিয়নছ মানে ইউনিভাৰ্সাল এতিয়া আপুনি তাতে সেন্টোসাত গলে এতিয়া আপোনাৰ হ্যাৰি পটাৰ ওয়ার্ল্ড আহিছে সো সারা এন্ড আৰ বিগ পটাৰ হেডস ওকে ইটস আ ভেরি বিউটিফুল স্পেস তোমাৰ বেলেগ তোমাৰ মানে যেনেকুৱা চেম্বাৰ অফ সিক্ৰেটস টু মিমিক কৰিছে নকটাৰ্ন alley room of prophecies মানে exact হেনুকা and everything is operating that was beautiful. Universal was also great but the food in Singapore is mind blowing. Anyway we both love Asian cuisine আমি বহুত ভাল পাওঁ সারা আৰু মই so the amount of dim sum, chili crabs, buns, then kaya toast কিমান খাইছো মনতে নাই মোৰ মইতো ফুড চেনেল খুলিছো যে অফ কোর্স মই ফুডিয়ে হয় মই বানাৰসত যে কিমান খাইছো এইটোত মানে আমাৰ তাত টাইম আছিলে তো খাইছো মানে মই মোক কয় তই ইমান কেনেকে খাব পাৰ মানে মই যে অলপতো সবে খাব পাৰিয়ে ন
তাৰপিছত ইমান খোৱাৰ পিছতো ক্ষীণ মই কোন চাইডেদি ক্ষীণ বাৰু কোৱাচোন I don't know. You guys are a very fit couple. You both are. I know. Actually, you guys are a very fit couple. ট্ৰাই কৰোঁ যিমান পাৰি মানে এটলিষ্ট উইকত মানে এইটো 4 দিন হ'লেও এক্সাৰচাইজ কৰিবলৈ That's ট্ৰাই very কৰোঁ good. That's a very good habit. কিন্তু মোক মানে মই সদায় চবকে এইটো যে খানা খা পোৰ্চন কণ্ট্ৰল অলপ খা কিন্তু খা আৰু এতিয়া তোমাৰ এডিটিঙৰ কথা কৈ আছিলোঁ একৰ্ডিং টু ইউ হোৱাট আৰ দ্য 3 বেষ্ট এডিটিং এপছ ফৰ নিউ কামাৰ্ছ Newcomers. Yeah. First, I think. First is now Instagram edits. Hetu itia the amount of features that Instagram has added in Instagram edits for a beginner, you don't need to go anywhere else, right? Then, if you want to do a little bit of, you want to go in the professional side, go to Premiere Pro. Premiere Pro or pisot apuni judi if you want to play around with text and all over judi apuni khelibo beside say Canva is there of course and paid version lobo laga hoy ni Canva junto jodi alop bhal features lage paid nololeo hoy but if you're doing very high level editing right where text has to be very stand out তেতিয়া you can go for Canva and earlier there was this app called CapCut যোনটো এতিয়া নাই unfortunately নাই but ইউজ কৰে কিন্তু বহুত VPN and already কৰে সেইটো but সেইটোৱে I think you just need 3 apps তোমাৰ আপোনাৰ সেইটো হ'ল Instagram edits second হ'ল আপোনাৰ এইটো Premiere Pro. Premiere Pro is again optional if you want to dive more into the specifics of editing. But if you're using a MacBook, Final Cut Pro is very user friendly. People always complain that Premiere Pro is very complicated. For a newcomer, Premiere Pro mane bahut complicated pabo aro. But Final Cut Pro is very user friendly. And the second is a Canva or any or the Captions AI app. Captions it's paid hoy but mane etu voice over videos and all that mane nije hi caption but that but hetu edits to ase etia edits to ase tomar hetu kobole sorry je moi interrupt korle tomar mazate tomar ki buli kar অসমীয়া to translate kore any language it will translate it to English but paid version na paid okay so if you once you get to a point where you know that okay I can put around 900 rupees a month for my content then you go for it okay or especially jodi apni but hetu na lage etia translation reels ahi gol te ami jodi অসমীয়াত কৈ আছো etia it will be translated in English, it can be translated in Bangla and you won't even know that it's been translated. AI has done it. In the video only it'll be shown. So এতিয়া ইনষ্টাগ্ৰামতে ভালেখিনি ফিচাৰ্ছ আহি গৈছে ইনষ্টাগ্ৰাম এডিটছত মোৰো মানে ইনষ্টাগ্ৰাম এডিটছটো এতিয়া মই সেইটোৱে প্ৰেফাৰ কৰোঁ আৰু বহুতে চাগে মোক এতিয়াও অল্ড ফেশ্বন বুলি ক'ব মই এতিয়াও ইনশ্বৰ্ট ইউজ কৰোঁ ইনশ্বৰ্ট ইজ ভেৰি গুড মই মাজে আই ডু দেট চ' ইউ ডোণ্ট নিড সেইটোৱে মানে মানুহে ভাবে দেট আৰে কণ্টেণ্ট ক্ৰিয়েশ্যন ইজ ছাচ আ বিগ সেইতে all you need is a phone with a camera and a good internet connection, that's all. And anyone can start this thing. সবে এডিট কৰিব অলপ এডিট সবে কৰিব পাৰিব এটো সবে শিকি যাব the more time you spend in an app you will understand its basics how it runs মোৰ তোমাৰ বা হয়নে নহয় মোৰ এডিটটো সবতছে বেছি কামোৰ লাগে মোক তুমি শুট কৰিব দিয়া মই এই ধাৰ শুট কৰি থাকিম ইফালৰ পৰা ইফালে মই গোটেই দিনটো শুট কৰিব পাৰোঁ কিন্তু যেতিয়া এডিটিঙৰ মানে আহে টাইম মই এডিট কৰিব নোৱাৰোগে মানে ইমান সময় লাগে ন তোমাৰ ভাল এডিটিং আৰু মন যায় মোৰ এটো ট্ৰাই কৰি চাওঁ কিন্তু সময় নহয়গে তোমাৰ হে হয়নে এনেকুৱা যে এডিটিং কৰিবলৈ কামোৰ পোৱা নে এডিটিঙত অফ কোৰ্স টাইম লাগে বাট আই এনজয় এডিটিং ইন এ ৱে মোৰ ভাল লাগে আৰু এডিটিং কৰি অফ কোৰ্স দেৰ আৰ সো মেনি থিংছ যোনটো মই শিকিব বিচাৰোঁ ইন এডিটিং এজ ৱেল দেৰ ইজ সো মাচ মোৰ দেট আই কেন ডু উইথ মাই ভিডিঅ'জ বাট সেইটোৱে টাইম নাথাকে টু sit and then to dedicate 2 to 3 weeks where you're practicing editing with every this and once you know there is a certain template that is working for you you wouldn't want to change it so it has become sort of
comfortable, I would say. Okay. But it's fun. Editing, I enjoy. Other than editor, the only person who enjoy editing. মানে বহুত কমে মানুহ কি আৰু এটা ভাল আছে তোমাৰ এডিটিঙৰ মানে প্লাছ পইণ্ট এইটো যে তুমি ৰিলিভ কৰিব পাৰা মানে যেতিয়া এডিটিং কৰা তোমাৰ তেতিয়া মানে এইটো এনেকুৱা আছিল ন মানে সেই মেমৰিজবিলাক তোমাৰ আৰু মানে ফ্ৰেছ হৈ যায় তোমাৰ মেমৰিজকেইটা সেইটো ভাল হয় কিন্তু এডিটিঙৰ মোৰ চাগে টাইম কম কাৰণে মই এইটো ফিল কৰোঁ যে মানে এইটো এডিট কৰোঁ আৰু স্পেচ ইছ্যু মেইন স্পেচ ইছ্যু কাৰণে মানে জলদি এডিট কৰিলেহে স্পেচ খালী হ'বগে মানে নতুন সেইটো সো আপুনি SSD এটা লৈ লওক আপুনি SSD is very important. I'll say anyone who wants to do a content creation on a longer run external hard disk SSD is extremely important. Apuni you spend that first investment as a content creator should be either your mic or your SSD. Mic is again very optional. Jodi mic nuhua ke jodi soli ase it's all good but get a SSD. It's very just apuni iCloud backup ba Google Drive backup 2 TB আপুনি লৈ লওক আপোনাৰ যেনেকৈ মানে ফুটেজেছবোৰ আহিল অট'মেটিকেলি বেকআপ হ'ল বেকআপ হোৱাৰ পিছত আপুনি গুচাই থাকক নো নিড টু হেভ এক্সটাৰ্নেল আছে বাৰু এইটোতো গুগল ড্ৰাইভতো আই থিংক মোৰ 3 TB মান আছে কিন্তু সেই আকৌ মই বহুত এলেহুৱা বুলিয়ে ক'ব পাৰা আৰু আকৌ আপলোড কৰিম আকৌ ডাউনলোড কৰিম আকৌ সেই এলেহুৱা আমি মোৰ যোৱা নাই আৰু অলপ মই নিজকে মানে hey জোশটো আনিব লগা হৈছে মানে I mean of course with a full time job বহুত দিগদাৰ হয় তো মানে by the time you're back from work আপুনি ইমান ভাগৰি যায় যে মানে নহয় এতিয়া এই ক্ৰিয়েটিভ স্পাৰ্কটো নাথাকে আৰু আপোনাৰ জাস্ট মানে আপুনি it's like manual work কৰিব লাগে আপুনি কৰি আছে and weekends are also weekends আপুনি travel কৰিব আপুনি rest কৰিব নে আপুনি সেই কৰিব কন্টেন্ট বনা কন্টেন্ট মই আমাৰ মানে কি মোৰ হাজবেণ্ডৰ কথা আহি যায় মোৰ লাইফতে চাগে তাৰ আশে পাশে ৰিভলভ কৰে বাৰে বাৰে তাৰে নাম লৈ থাকোঁ মই কিন্তু মই ইমান এটা ভাল নাপাওঁ দে তাক এতিয়াই কৈ দিছোঁ ভাল পোৱাটো বহুত কম হয় মোৰ ভাল নাপাওঁ বাছ আদত হয় সি মানে এনেকুৱা সি মুভি তাৰ লগত মই এখন মুভি চাবয়ে লাগিব যেতিয়া সি ঘৰ আহিব যদি মই নেচাওঁ চিৰিজৰ এটা এপিছড মুভি এটা যদি মই নেচাওঁ হাল্লা Oh no. Actually, we also have this habit. Sara or we watch Modern Family a lot. I mean, repeat kori. Ami saw. Ami. কিমান বাৰ চালা? 3-4 বাৰ মান হ'ল চাগে আমাৰ। মোৰ চাগে ক্ৰস কৰি গৈছে 5-6 বাৰ ৰিপিট। আমাৰ এটা ডায়লগ because in terms of series, she loves Friends, Schitt's Creek and all, and I am a proper Brooklyn Nine-Nine person. I love Brooklyn Nine-Nine. আৰু Modern Family and Big Bang Theory are two series jot mane are this matches. Yeah, okay, some. এতিয়া মডাৰ্ণ ফেমিলি কথা কলাই যেতিয়া যোনে চোৱা নাই মই হটষ্টাৰত আছে চাব পাৰে দে মডাৰ্ণ ফেমিলি মোৰতো চাগে 10 বাৰ মান পাৰ হৈ গ'ল the best series hands down মই আৰু চাগে মই এটো আৰু তোমাৰ এটা মানে হে কৰিব যাম মানে যে তুমি বেষ্ট কলা মোৰ কাৰণে চাগে হাউ আই মেট ইউৰ মাদাৰ টু বেষ্ট হয় how I met your mother no the ending মই নোৱাৰো sorry এতিয়া কাজিয়া হ'বলৈ মানে I mean initially it was all good but after a while mane it was even the characters or logot justice kora na I feel honestly this might sound very controversial Lily didn't deserve to end up with Marshall anyway didn't and what happened to the mother dude the whole series is about how I met your mother why would you kill the mother why would you do it? That defeats the whole purpose of the series I'm sorry but that defeats the whole purpose of the series okay चलो अब कास्ट पे आते हैं फिर हम लोग बेस्ट कास्ट को आते हैं हाउ आई मेट योर मदर तुम्हारा कौन तो फेवरेट माने है कैरेक्टर है हाउ आई मेट योर मदर मार्शल no doubt कहीं पर तो हमने एग्री किया no doubt मार्शल फेवरेट मार्शल अब आते हैं हम लोग मॉडर्न फैमिली में फेवरेट कैरेक्टर फिल डनफी ओके फिल डनफी मुझे सेकंड है आई लव कैम
Cam, yeah, Cam. Favorite. ইমান jolly হয়, anytime positivity লৈ ফুৰে মানুহটো. I just love him, Cam. কেতিয়াবা যদি লগ পাম। Cam is my second least favorite. Mitchell is my least favorite. I don't like Mitchell one bit. Ginger hair. Mitchell মই একেবাৰে বেয়া পাওঁ. So Sarah's favorite is Claire because what she has a lot of attributes of Claire, She can relate to and Claire. she thinks I'm more like Phil. But yeah, Phil Dunphy as a character, you can't write a better character than that. ইমান ধুনীয়াকে প্লে এইটো। মা আৰু মোৰ হাজবেণ্ডো ফিল ডানফিয়ে হয় সেইকাৰণে চাগে সি ফিল ডানফিয়ে কৈছে নহয় জে আৰু ফিল ডানফি মিক্স হয় মানুহৰ লৈ কথা হয় কবাত কিছুমান মানুহৰ আগত জে হয় কিছুমান মানুহৰ আগত ফিল ডানফি হয় চলো हमारा ডিবেট চলতা হি रहेगा হাৱে মেট্ৰ' বাদৰৰ এইটো পইণ্টটো তুমি কিন্তু ঠিক কৈছা দে মাকক যে মাৰি পেলালে সেইটো মানে that is the whole series is how I met your mother. You've built up the whole show based on this, that how Ted will find her his soulmate. And then end Robin ke sath or more এনেকুৱা লাগে যে ৰবিনেহে ডিজাৰ্ভ নকৰে টেড and even মানে হেটো why would you take Robin and Barney's relationship মানে they were not such a abnormal that whole relationship was so abnormal. Robin and Barney are, according to me, I can be wrong, but I feel that there's such different man at no place I could see both of them come together in a marriage. But যেতিয়া হৈছিলে I think তেতিয়া মোৰ ভাল লাগিছিলে যে মানে অপোজিট পোল হৈ পেলো যেতিয়া সিহঁতৰ মানে মেৰিজটো দেখাইছিলে ভাল লাগিছিলে কিন্তু যেতিয়া মানে ডিভোৰ্সটো দেখাই দিলে তো মানে মুড মানে I think মোৰ এটো কাৰণে হাউ আই মেট ইয়ৰ মাদাৰ ভাল লাগে কিয় এইটো আগতো লাইফ মানে হৈছিল আৰু বহুত আগতে হেটো চাইছিল মানে মডাৰ্ন ফ্যামিলি আগতে চাগে সেইটো ইমোশন আৰু ফ্ৰেণ্ডছৰ লগত ৰিলেট কৰিব পাৰিছিল সো ফ্ৰেণ্ডছ ভাল পোৱা কাৰণে হেতু মানে আহি গৈছিলে ফ্ৰেণ্ডছ ষ্টিল মোক বহুত হেট দিব মানে ফ্ৰেণ্ডছ ষ্টিল I found okayish মানে মোক খাব আজি সবে যেটা গালি খাম মই নাজানো আৰু বাট I mean it's a personal this I found friends okayish. Brooklyn Nine-Nine is my show. The humor that Brooklyn, it's a very dynamic humor. And even Big Bang Theory, the good thing about it is the characters grow on you. When you're first watching Sheldon report enuka khong theta maru niki go episode after a while you get so fond of him. It also Big Bang Theory character development has been very good. Eto kho para মই এতিয়া এটা মানে মনত পেলাই আছো এতিয়া নাই ঠিকে কৈছা বাৰু নুকুৱা নহয় কিন্তু ষ্টিল মই হাউ আই মেট ইয়ৰ মাদাৰতে আটকি আছো দে ইমানটা নেগেটিভ পইণ্টছ কোৱা পিছতো মই তাতে no of course everyone has their some would say Brooklyn Nine-Nine is very overrated but yeah I mean I like it so it's all good. I modern family কলা এতিয়া ৰিসেন্টলি মই modern family আকৌ এবাৰ চাই আছো I think মই এটো 11 নে 12 নম্বৰ বাৰ হয় মই আকৌ এবাৰ modern family আৰম্ভ দিছো আমি চাই নন খালি হাঁহি থাকো আমি lunch dinner whenever we're eating a meal together modern family লাগিব হ'ব লাগিব same তাৰ মানে এতিয়া আমাৰ নতুন সিৰিজ বহুত পেন্ডিং হৈ আছে কাৰণে আমি মডাৰ্ন ফ্যামিলি চোৱা নাগে মানে মুতছে পিছত হি চাইছিলে তো সেই কাৰণে হি মানে বেকত আছিলে তো মই তাৰ লগত আকৌ এবাৰ চালো তো তেনেকেও মানে মোৰ বহুত বাৰ চোৱা হৈ গৈছে আজি গাহৰি নাই বেয়া নাপাবা গাহৰি একো নাই বহুত খালো ইয়াতে খালাই ন আহা পিছত এতিয়া আজিতো গাহৰি খাব নোৱাৰো কিন্তু কনফিউচিয়াছৰ বেষ্ট ফুড আইটেমছ তোমাক খাম আজি মই ঠিক আছে দিয়া আমি খাওঁ দিয়া এতিয়া এতিয়া তুমি ষ্টাৰ্ট কৰা কোনটো তুমি খাব বিচাৰিছা কোৱা এইটো হৈছে তেৰিয়াকি চিকেন উইংছ এইটো ট্ৰাই কৰা এইটো কৰ্ন ডগ এইটো খাই চাব পাৰা এইটোতো সুশি বুলি গম পাইছা তুমি ট্ৰাই কৰা কোনটো খোৱা এতিয়া ষ্টাৰ্ট কৰা ইমান কিবা কিবি আছে বাপৰে বাপ তুমি চুপটো খাইছা soup was very good অমান কাজি নেমুৰ টেষ্টটো আছে it was very good মই এটা খাই কি আইটেম আছে ভাল এইটো ভাল ন ভাল
কৰ্ণডকটো ভাল মোৰ চুপটো বহুত ভাল লাগিছে চুপটো বহুত ভাল বহুত ফ্ৰেছ এইটো চুপ খাব দে ইয়াত আহিলে বহুত ভাল বনাইছে মই নামটো কৈ দিম চুপৰ মই এতিয়া মনত নাই মই কৈ দিম এইটো মই কৰ্ণডকটো খাই চাওঁ দেই কিয় বেলেগ এটা নামে কৈছিলে কৰ্ণডকৰ আচ্ছা মই শ্বৰ্ট নামটো কৈ থৈ দিলো কৰ্ণডক যেনে টেষ্ট এণ্ড অল তোমাৰ মই মেছি ইটৰ হয় বহুত টেষ্টি বনাইছে তুমি এতিয়া ইয়াৰে টেৰিয়াকি চিকেনটো খাইছা চিকেন উইংছ দেই টেৰিয়াকি চিকেন উইংছ এটা খাইছা চিকেন উইংছ য়েছ হাতে দিয়ে খাওঁ আৰু ন এইটোৱে তোমাৰ আৰু উইংছ হাতে দিয়ে আৰু মই ডাইৰেক্ট সোমাই দিছোঁ ভাল হয় মাংসটো বহুত ফ্ৰেছ চিকেন হয় গম পায় ধুনীয়া আমি চব এবাৰ খাই লওঁগে তাৰপিছত আমি গেম খেলিম দে আৰামছে গেম বা কি গেম বা আছে তুমি পাৰিবা আমি খাওঁতে খাওঁতে পাহৰিয়ে গৈছো যে আমি আগবাঢ়িব লাগে আগবাঢ়ো দিয়া এতিয়া ন অলৰেডি বহুত দেৰি হৈ গৈছে আগবাঢ়ো এতিয়া আমি গেম খেলিম ঠিক আছে তুমি আৰামছে খাই থাকা এনজয় কৰে আৰু আনচাৰ দি থাকিলে হ'ল এতিয়া আমাৰ গেমটোৰ নাম হ'ল গেছ দ্য প্লেচ মই তোমাক ফটো দেখাম আৰু মই 100% চিয়ৰ যে তুমি পাৰিবা এইটো গেমটো ঠিক আছে ওকে সো আৰ ইউ ৰেডি ইয়েছ এইটো সেই আপোনাৰ ভেনিছ এতিয়া কৈছোঁ তুমি পাৰিবা এইটো স্পিতি কি মনেষ্ট্ৰি ইমান ধুনীয়া লাগিছে ন এইটো হ'ল কাপাডোকিয়া য়েছ সান্টোৰিনি এইটো গুলমাৰ্গ আই থিংক ঠিকেই বাৰু কাশ্মীৰৰে হয় তোমাৰ এইটো শ্ৰীনগৰত আচ্ছা ওকে শ্ৰীনগৰত গেম খতম হ'ল নেকি আৰে বাহ গেম খতম তুমি চবেই ইমান ধুনীয়াকে আনচাৰ দিলা ইমান মিনি গেম এটা মই ভাবিছিলো মানে গেছ কৰা বুলি জানিছিলো যে অলপটো টাইম লাগিব ভাবিবলে सेकंड्स में हो गया यार ये तो चलो तेरी की कांग्रेचुलेशंस थैंक यू पर हमारे पास कोई हैम्पर একো নাই না লাগে এইবোৰ খানা ইমান দিছে কাৰণ জহৰত গলে হেম্পাৰ পালা হয় কিন্তু নাযাও তাতে সৰি তাতে নাযাও মই এতিয়া আমাৰ গেমটো শেষ হ'ল কৈছোগে সো worst experience of your life while traveling এইটো হৈছিল বালিত সাৰা আৰু মই গৈছিলোঁ বালিত there is a place called Nusa Penida okay so আমাৰ first stop was Denpasar পৰা আমি উবুদ গ'লো উবুদৰ পিছত তাতে তিনিদিন থাকি next stop was Nusa Penida so Nusa Penida is the place where we wanted to do a lot of water activity আৰু তাতে মানে there is a famous spot called the Manta Bay য'ত manta race থাকে তাতে আমি snorkel কৰোঁ আমি কৰিলোঁ কি usually আমি আমাৰ যিমান এক্সপিৰিয়েঞ্চেছ থাকে সব Airbnb এক্সপিৰিয়েঞ্চৰ পৰা কৰোঁ কাৰণ কি that's a very high review based platform right তে আমি কৰিলোঁ কি আমাৰ উবুদৰ ড্ৰাইভাৰ যে আছিল আমাৰ যাক আমি Airbnb এক্সপিৰিয়েঞ্চৰ থ্ৰু দি বুক কৰিছিলোঁ তাক আমি ক'লোঁ যে আমি নুছা পেনিডা এনেকৈ গৈ আছোঁ ইফ ইউ হেভ আ স্নৰ্কলিং টুৰ অৰ এনিথিং অৰ ইফ ইউ হেভ আ ড্ৰাইভাৰ দে কেন ইউ অৰেঞ্জ ইট ফৰ আছ তে সি ড্ৰাইভাৰ এটা ঠিক কৰি দিলে তাতে and he took us to a very commercial snorkeling trip. So in that boat, there are around 50 people in a boat. And in a span of 1.5 hours, tahonte tumar 3ta snorkeling spot cover koribo. Okay. Etia firstly, ami tate golo, equipment was very bad. Snorkel to mane apunar iman beya asil je clearly দেখা পোৱা নাছিলোঁ fins were all battered তাৰপিছত first stop was Manta Bay এতিয়া Manta Bay হ'ল মানে চবতকৈ বহুত rough water মানে Manta Bay waves are very rough
and on the right hand side gotte apunar mane vast ocean, on the left hand side full mane enukwa he rocks to mane koto joa jaga nai, aru Manta Bay is like enukwa eta sea eta ase full rocks মাজৰ এইখিনিত Manta Rays আছে. এতিয়া তাতে মানে একো সেফটি ইনস্ট্রাকশন দিয়া নাই, একো দিয়া নাই, একো হে কৰা নাই. And the instructor shouted je manta eta ase, manta. So everyone jumped and everyone was wearing a life jacket, but since I know swimming, I decided I won't wear it. I'm all good. I jumped. So ঠিক আছে, মোৰ হাতত আছিল GoPro এটা আছিল মোৰ হাতত. I'm recording my hey কৰিছো, and again snorkel to বেয়া আছিল ন, তে মই দেখা পোৱা নাই পানীৰ তলত কি আছে কি নাই. Just অলপ মই মান্টাটো দেখা পাইছোঁ, বাট মই মানে এক্সেক্টলি মই ধৰিব পৰা নাই কি আছে কি নাই. Still, since I know swimming, I was not panicking. I was all good. পিছৰ পৰা চাৰা আহিল, আহাৰ পিছত she also faced the same difficulty, but somehow we found each other in the water. Sarah was wearing a neon swimsuit. Te moi mane hetu neon to khopokke gom pae no panit. So I detected it and I went towards her. We are all good. Echo one till that time we are all good. And then I told her, no, GoPro to Sarah hatot asil. Tita mutat nasil. She was recording me. Then I told her that it's okay. Mugdi de toy GoPro to. I'll record you now. Okay. You go ahead. We started going, and whole ki eta most dangor wave eta ahil. The minute I took the GoPro, that wave came and it hit us both. We got separated. Separate hoi etia snorkel edi moi dekha poa nai. I have no idea where my ship is. Sarah he on the opposite side kobat go ase. The only thing that I could see from the lens, scratched lens tour pora beleg eta shipor ekdom durot mast eta moi dekhisu. So I started swimming towards there, and last one finally go. It was a private ship of this, but of a couple from Europe. They saw me and they took me in immediately. Okay. মই উঠাৰ পিছত মই গম পালো যে আমাৰ বোটৰ পৰা মই almost আপোনাৰ 500-600 meter দূৰত আছিলো মই. But then thankfully I saw that Sarah was also there. ক'ত আছে মানে বোটত আছিলে পানীতে আছে? On the other side of the boat. She also got on a different boat. Okay. তাতে আছে তাই, and then we went to our boats, and that's when we realized that amar that GoPro to nai. I have no memory ki hole ki nai. So what must have happened is when I was taking the GoPro and the wave hit us, that is when must have taken and went. GoPro to goal. GoPro to bad diyo. Ami jene basisu. So the management was so poor that firstly apuni 50 ta manuhor snorkeling tour apuni nise. That is firstly the biggest red flag. We should have understood it there only, but still we decided to go with it. Secondly, in a place like Manta Bay, waves are very harsh. Tate apuni nise. Niyar bisot apuni proper briefing o diya nai. This is your boat. This is the color of your boat. These are the briefings that are given to any random scuba tour and all, and there was only one instructor for 50 people. One instructor. So somehow we survived that day. Tabisot mane moi juntu mane pani iman bhal pao. I was almost scared of water, but then we went to after 2 days in Nusa, we went to this other island called Giliti. Now we booked a private snorkeling tour from Airbnb. Tate gutte boat to duta instructor, dutar karne. We had the best time. We swam with turtles, we swam with it depends on when you're traveling abroad, I would highly recommend that book your guide through a Viator or get your guide or Airbnb experience. Klook, of course. Judi nokore hitu, there is a very high chance that you will get scammed by all this. And the driver was also so rude. After everything
happened, we just asked him once that, you know, can you please stop at this to so we can buy a tripod. কাৰণ কি GoPro-টোৰ লগত আছিল ট্ৰাইপডটো গুচি গ'ল. সি মানে এখন দোকানত নিলে, তাতে নাই. তাতে নোহোৱাৰ পিছত আমি ক'লোঁ that, you know, on the maps it's showing that there's a shop on the other side. So since we had booked him, right, but they have other bookings as well, so the more bookings they can finish, they don't really care about the experience that the guest is getting. So what he said that, not my problem. মুখত কৈছে not my problem. Sorryও কোৱা নাই মানে যে ইমান হৈ গ'ল. He said not my problem. My God, এইবিলাক একদম বেয়া ৰিভিউ দি দিব লাগিছিল. ৰিভিউ মানে this was offline, no, complete. Okay. All of the মানে এনেকুৱা তোমাৰ there are shacks line out. All these are snorkeling shacks and মানুহ মানে তোমাৰ মেলাৰ নিচিনা নি আছে, and these are not ethical as well. Because you're not supposed to crowd a manta with 50 people. We had no idea. There's a way of doing things, right? Trauma কিছুমানত থাকি যায় না, পানীৰ ভয়টো থাকে. এটা তুমি পাৰিছা, সবেতো নোৱাৰিব পাৰে. ইমানটা মানুহৰ লাইফ ৰিস্ক লৈ আছে ইহঁতি. So yeah, that was very, so that was a very big lesson. পইচা অলপমান বেছি যাব, but it's always good to book through these platforms because they are a heavily review seeded platform. আমিও usually foreign trip যেতিয়া গৈছো তেতিয়া ক্লুক বা এইটো of course নাই মই এইটো মোৰ নিজৰে ভাবি আছো এনেকুৱা যদি আমাৰ লগত হ'ল হয় আমি কি কৰিলো হয় তেনেকুৱা এটা হ'লে ভয় লাগিব লগা চিটুৱেশ্যন হয় এইটো এতিয়া আমি তোমাৰ ভাল ষ্টৰিও শুনিলো বেয়া ষ্টৰিও শুনিলো এতিয়া আমি তোমাৰ সবতছে ফানিয়েষ্ট মোমেন্ট এটা মোক কোৱা তোমাৰ বহুত জমনি কিবা এটা হৈছিল আৰু তুমি ট্ৰাভেল কৰাৰ টাইমত সবতকে জমনিটো হৈয়ে থাকে কিবা নহয় কিবা ক'বাত গ'লে মানে কিবা নহয় কিবা এটা জমনি হ'বই কি হৈছিল জমনি so what happened এইটো আমাৰ বহুত ৰিচেণ্টলি হোৱা so আমি again গুৱাহাটীত থাকোঁ তো শ্বিলং আমাৰ কাৰণে কিমান দূৰ আৰু উইকেণ্ড মানে এনে ৰাতিপুৱা আমি 4জন লগৰ আমি ওলাই দিলোঁ তে আমাৰ লগত এটা আছিল যোনে মানে হি হাজ আ বাথৰুম প্ৰব্লেম তে তাৰ ৰাতিপুৱা ওলাইছোঁ এতিয়া সি তাৰ টোপনিৰো ইছ্যু থাকে বাথৰুমৰো ইছ্যু থাকে মানে দেৰ ইজ অলৱেজ দিছ ওৱান পাৰ্চন ইন দ্য গ্ৰুপ ট্ৰাভেল কৰিলে মানে বাথৰুমটো লাগে আৰু তাত তে আমি জাষ্ট সিমানখিনি পাইছোঁ আই থিংক নংপু পোৱাৰ আগত তাৰ লাগিল এতিয়া সি কৈ আছে ভাই ৰোক দো আমি এতিয়া বিচাৰি আছোঁ আমি ৰখাম ক'ত এতিয়া নংপুৰ সেই ৰাস্তাটোৰ মাজত পেট্ৰল পাম্পো নাই একো আমি হাঁহি তাক কৈ আছোঁ যে তই জংঘলতে যা পিছত আৰু তোমাৰ সেই চাহ দোকান এখন পালোঁ হা চাহ দোকানখন পাই মই ক'লোঁ আৰু যে তাতে যদি মানে সেই হয় সি খাচী আণ্টি এজনী আছিল মানে সুধিলে ফাৰ্ষ্টলি মানে সুধিলে আণ্টি টয়লেট সুধিছে আণ্টি কৈছে আণ্টি প্লিজ সেইফালে ৰঙা হৈ গৈছে আৰু এইফালে আমি হাঁহি আমাৰ অৱস্থা আণ্টি প্লিজ আৰু সেইফালে আণ্টি তাৰপিছত যেনে তেনে গৈ ইণ্ডিয়ান অইলৰ এটা পেট্ৰল পাম্প আছে অপজিট চাইডত তাতে গৈ ৰখাইছো দৌৰি গৈছে তোমাৰ মই এটা কথা কওঁনে তুমি যে মানে একচুৱেলি বহুত ভাল ষ্টৰি টেলাৰ হয় মই মানে আজি তোমাৰ লগত 3 ঘণ্টা বহি মানে ভিডিঅ'ছতো তুমি ধুনীয়াকে কৰাই কিন্তু মানে তুমি অন দ্য স্পট ইমান ধুনীয়াকে ষ্টৰিবোৰ শুনাইছা মানে দেন মানুহটো এটা মানে পিকচাৰ কৰিব পাৰি মানে তোমাৰ ষ্টৰিজখিনি মানে বহুত ধুনীয়াকে কোৱা দেই না কণ্টিনিউ মই তোমাৰ ৰখালো কণ্টিনিউ সেইখিনি আছিল থেংক ইউ মোৰ লগৰ কেইটা এটা কয় যে মই বৰ কৰোঁ বুলি কিন্তু মই তোমাৰ লগত 10 ঘণ্টা বহিব পাৰিম আৰামছে মই কথা পাতিম বাকী 10 ঘণ্টা পিছত নোৱাৰিমগৈ কিন্তু এটলিষ্ট মই তোমাৰ লগত 10 ঘণ্টা বহিব পাৰিম মই ষ্টৰি শুনিও ভাল পাওঁ সেইটো কাৰণে মানে এক্সপিৰিয়েঞ্চ হৈ থাকে আৰু থেংকছ টু মাই হাজবেণ্ড
জ্ঞান দি বহুত ভাল পাই আছো এনিটাইম তাৰ জ্ঞান শুনিয়ে থাকিব লগা হয় মই কিন্তু সঁচাকে তুমি বহুত ভাল ষ্টৰী টেলাৰ হয় আৰু মোৰ লাগে যে তুমি কিবা এটা ভিডিঅ' মানে ক'বাত ধুনীয়াকে মানে চিনেমাত কৰা হ'লেও মানে ধুনীয়াকে চিনেমা এটা ধুনীয়াকে তুমি মানে হেৰি কৰিব পাৰিবা মানে ডাবিঙত যে কৰে যে ধুনীয়াকে তুমি কৰিব পাৰিবা সেই বস্তুটো হয় নে সঁচা পাৰিব ন সি বহুত ধুনীয়া কৰা দেই তুমি ভয় লাগে মোৰ কেমেৰাক বহুত ভয় লাগে মোৰ এটা পডকাষ্ট বুলি মই কৈ আছো আদাৰৱাইজ যদি মুখত এনেকে মোৰ কেমেৰাটো দি দিয়ে মই বহুত ধুনীয়া কৰা দেই বহুত ভয় লাগে তুমি ডায়েট ফ'ল' কৰা নেকি একো ডায়েট ফ'ল' নকৰা একো নাই মই যি আহে ওচৰত মই চব খাই দিওঁ চব খা একো প্ৰব্লেম মানে আজি তোমাৰ ডায়েট ব্ৰেক হোৱা নাই নাই তেতিয়াহ'লে আৰু কেইটামান অৰ্ডাৰ কৰিব পাৰিলো হয়চোন তুমি আৰু এতিয়া খাব লাগে আৰু ন এতিয়া আমি বহুত লেকচাৰ পিটিলোগে এতিয়া আমি খাব লাগে আৰু তোমাৰ লগত লেকচাৰ কিমান পিটিম ঠিক নাই মানে বহুত বছৰৰ পিছত সেই হৈছে গেট টুগেডাৰ এটা হৈছে সেইটো কাৰণে বহুত লেকচাৰ হৈছেগে এতিয়া আমি খাওঁ তোমাৰ কিবা সুধিবলগীয়া আছে নেকি মোক সেইটো আপোনাৰ কণ্টেণ্ট ক্ৰিয়েশ্যন কিমান হ'ল এক বছৰমান হ'ল চাগে 1.5 বছৰমান কেনেকুৱা লাগিছে এজ আ কণ্টেণ্ট ক্ৰিয়েটৰ ইন আছাম গুৱাহাটী হাউ ইজ দ্য এক্সপিৰিয়েঞ্চ বহুত অভাৰৱেলমিং হয় মানে কি ক'ম ফাৰ্ষ্টটো মই ক'ম যে এক্সাইটমেণ্ট আছে ডেইলি বেলেগ বেলেগ কিবা এটা কাম হয় সেইটো কাৰণে মনোটনাছ নহয় সেইটো হয় কণ্টেণ্ট ক্ৰিয়েটৰ সেইটো মই পজিটিভ পাইছোঁ নেগেটিভ মই এইটো পালোঁ যে মানে মই মেণ্টেলি চাগে এইটো অকল মোৰ লগতে হৈছে নে চবৰে লগত হয় মই নাজানো কিন্তু মই মেণ্টেলি বহুত প্ৰেছাৰ ফিল কৰোঁ যে মই ঘৰৰো কাম কৰিব লাগে মানে ঘৰৰো মই কাম কৰোঁ মই চাকৰিৰো কাম কৰোঁ মই ৰিলেশ্যনশ্বিপো মেইনটেইন কৰিব লগা হয় চব বস্তু হয় মানে বহুত কেতিয়াবা বহুত অভাৰৱেলমিং ফিল হয় আৰু সেইটো কাৰণে অলপ সেইটো ইছ্যু পাইছোঁ কিন্তু সেই লাইফ হয় ওপৰত থাকিবই গুড বেড চবৰে হয় there are times when I feel it as well my partner even she feels that at times মই নকৰোঁ যা but that is hey you take your time break লৈ আকৌ সেই কৰা but again you guys are doing so good ইমান ভাল কৰি আছে আপোনালোকে really good to see thank you so much তোমাৰ নিচিনা মানুহে ক'লে আমি আৰু আপলিফ্ট একোই নাই তোমালোকে বহুত হাই লেভেল আৰু চাৰাৰ কথাটো নকয় বহুত হাৰ্ড ৱৰ্কিং হয় আৰু ইমান সেই হাই লেভেলত পালেগে বহুত ভাল লাগে মানে একচুৱেলি সিহঁতে আমাৰ ইনস্পিৰেশ্যন হয় যে ইমানটিৰ পৰা সিহঁতে যদি পাইছে আমি লেট ষ্টাৰ্ট কৰিছোঁ আমাৰ এজ বহুত হৈ গৈছে এতিয়া ষ্টিল মানে ভাবোঁ যে হ'ব কৰি থাকোঁ হ'লে হ'ল আৰু নহ'লেতো আৰু কেলে নহ'ব ইমান ভাল কৰি আছে নাজানো আৰু কি হয়গে তোমালোকে আশীৰ্বাদ দি থাকিবা আৰু ভিউজ দি থাকিবা আমাৰ তেতিয়া হৈ যাব দিয়া খোৱা তোমাক মই বহুত কথা পতোৱালো খোৱা एंड थैंक यू सारा हमें इंस्पायर करने के लिए और तुम्हारे लिए मैं कुछ भेज रही हूँ तो प्लीज एक्सेप्ट कर लीजिएगा আৰু মোক তোমাৰ কাৰণে কিন্তু মই ভাল গিফ্ট এটা নাই পোৱা দেই আৰে হ'ব একো তেৰিকা গিফ্ট আৰু কি নো তেৰিকা ল'ৰা মানুহ গিফ্ট দিব লাগিলে মানে বহুত ভাবিব লাগে ল'ৰা মানুহ কি গিফ্ট দিওঁ একো নাই আমাক খোৱাটো দিলে হ'ল আৰু আমাৰ সৰু এটা বস্তু আনিছো যে মই দি আছো প্লিজ এতিয়া দি দিওঁ ন ডিউৰিং শ্বুটে দি দিওঁ চাৰাৰ কাৰণে মই এটা সৰু বস্তু আনিছো অসমৰ নিচানী আৰু আচ্ছা মই নাজানো ভাল পাবনে নাই তাই ট্ৰেডিশনেল হে বহুত ভাল পায় তাই যেতিয়া ফাৰ্ষ্ট টাইম আহিছিল মাৰ লগত গৈছিল এইবে বিচাৰি তাই বহুত ভাল পাব সিম্পল সৰু এটা দিছো নাজানো she will love this she is going to love this তাইক মানে কবা যে আমাক ইমান ইনস্পায়াৰ কৰাৰ কাৰণে এটো টোকেন অফ লাভ thank you so much আৰু তোমাৰ কাৰণে তো একদম সৰু বস্তু আনিছো আৰে মোৰ মায়ে বহুত ভাল Okay. ভাল পাব তো thank you yes that is very thoughtful বহুত ধুনীয়া স্মেল আহিবগে এইটো ৰাতি একদম ধুনীয়াকে গুন্ধাই থাকে একদম এইটো চাইনিজ জেসমিন নেকি নাজানো মই কি হয় মই নামটো কৈছিলা মই পাহৰি গলো বাট গোটে ৰাস্তাটো একদম গুন্ধাই থাকে আমাৰ এইটো ৰাতি এইটো তোমালে দে thank you so much বস্তু এটা দিছো thank you so much আৰে নেক্সট টাইম যেতিয়া ডাঙৰ হৈ যাব হেম্পাৰ লৈ আহিবা আৰে দিয়া মোক দিয়া মই থৈ দিওঁ তুমি এতিয়া খোৱাগে আৰামছে দেই So guys, if you liked our content, then please subscribe us. Yes. তেখেতৰো YouTube channel আছে সেইকাৰণে
আমাক দুইটাকে ছাবস্ক্ৰাইব কৰিব তোমাৰ ৰমিন ট্ৰেক বুলি কি আছে ৰমিন ট্ৰেক হয় তেখেতৰ আৰু মোৰটোতো গমেই পাইছে আপোনালোকে চাই আছে যেতিয়া আৰু মোৰ ট্ৰেভেল চেনেলো আছে চাফাৰ মিছ সেইটোও ছাবস্ক্ৰাইব কৰি দিব লাইক কৰি দিব ফ'ল' কৰি দিব আৰু যি পাৰি চব কৰি দিব যদি আমাৰ কণ্টেণ্ট আপোনালোকৰ ভাল লাগে তেতিয়াহে দেই ফ'ৰ্চ কৰি থকা নাই থেংক ইউ ছ' মাছ ফৰ ৱাচিং থেংক ইউ ইট ৰিয়েলি মিনছ আ লট থেংক ইউ বাই বাই